Hello everyone, I'm Rupam Sharma, Faculty of History. Today I'm going to take important topic from modern Indian history. It আমি যদি modern Indian history কথা কওঁ তেতিয়া হলে GS paper 1 ত আহিব ঠিক আছে GS paper 1 ত আমি যদি চাব যাও along with history আৰু subject কি আহিব geography and society তো geography society history এই তিনটা টপিক লগ লগাই total 250 মার্কসৰ কুৱেশ্যন আহিব 250 মার্কস আহিব ঠিক আছে আমি যদি 250 মার্কসৰ যদি আমি ভালকে যদি সেগ্ৰিগেট কৰো তেতিয়া হিষ্ট্ৰি সেকশনৰ পৰা আহিব total 90 মার্কস out of 90 marks এটা হিষ্ট্ৰি বুলি কলে এনশিয়েন্ট মিডিয়েভেল মডাৰ্ন আৰ্ট এণ্ড কালচাৰ গুটেখিনি এড হৈ থাকে পোষ্ট ইন্ডিপেন্ডেন্সও এড হৈ আছে সো আমি মডাৰ্ন ইন্ডিয়ান হিষ্ট্ৰি পৰা total 4 to 5 কুৱেশ্যন আমি কুৱেশ্যন পেপাৰত আমি দেখি পাও 4 to 5 কুৱেশ্যন আৰু out of 4 to 5 কুৱেশ্যন সবতকে ইম্পৰ্টেন্ট সেগমেন্টটো হৈছে আমাৰ freedom struggle its various stages and important contribution from different parts of the country আৰু এই সেগমেন্টটো যদি মই চাব যাও তেতিয়া হলে ইয়াত টোটাল 1 2 3 4 5 পাঁচটা টপিক মেইন ইম্পৰ্টেন্ট টপিক ঠিক আছে প্ৰথম আহিব ৰিভল্ট অফ 1857 সেকেন্ড আহিব গ্ৰোথ অফ ন্যাশনালিজম ইন ইন্ডিয়া ফ্ৰম 1858 to 1905 থাৰ্ড আহিব গ্ৰোথ অফ মিলিটেন্ট ন্যাশনালিজম এণ্ড ৰেভলিউশনাৰী এক্টিভিটিজ দেন আহিব বিগিনিং অফ মাছ ন্যাশনালিজম এণ্ড দেন আহিব টুৱাৰ্ডছ ফ্ৰীডম এণ্ড পাৰ্টিশন দ্যাট মিন আমি ক'ব পাৰো from revolt of 1857 পৰা 1947 লৈকে most important section ঠিক আছে এতিয়া আমি যদি চাব যাও আজি যেটো মই সেশন লব গৈ আছো হেইটো সেশন হ'ব গ্ৰোথ অফ ন্যাশনালিজম ইন ইন্ডিয়া এইটোৰ ওপৰত সেগমেন্টটো আজি মই লৈ আছো আচ্ছা এইটো ভিডিও এইটো সেশন কাৰ কাৰণে ইম্পৰ্টেন্ট হ'ব যিখিনি ষ্টুডেন্ট মেইনছ দিব গৈ আছে জুনত ঠিক আছে প্লাস কিয় ইম্পৰ্টেন্ট হয় যিখিনি ষ্টুডেন্টে মেইনছ দিব গৈ আছে এই ভিডিওটো ইম্পৰ্টেন্ট কিয় হয় বিকজ এই ভিডিওটোত মই যি দুটা টপিক লৈছো এই সেশনটোত মই যি গেটা টপিক লৈছো ফৰ্মেশন অফ ইণ্ডিয়ান নেশনাল কংগ্ৰেছ এণ্ড কাৰ্জন পলিসি এই দুটা সেশনৰ পৰা এই দুটা সেগমেন্টৰ পৰা মই ইয়াত যিখিনি প্ৰবাবল কুৱেশ্যন সেই কুৱেশ্যনখিনি মই ইয়াত এনসাৰ ডিসকাস কৰি দিয়া হ'ব ঠিক আছে মই দুটা কুৱেশ্যন লৈছো আৰু সেই দুটা কুৱেশ্যনত কেনেকৈ এনসাৰ লিখিব লাগে হিষ্ট্ৰিত কেনেকৈ এনসাৰ লিখিব লাগে কমপ্লিটলি মই ইয়াত দেখাই দি আছো তো সেই কাৰণে যিখিনি ষ্টুডেন্ট মেইনছত বহিব গৈ আছে তাহাঁতৰ কাৰণে বহুত বেছি ইম্পৰ্টেন্ট হয় ঠিক আছে প্লাস আৰু এই ভিডিওটো ডাইৰেক্টলি মই এনসাৰ সেশনত আহা নাই ইয়াত কনসেপ্টৰ পিছত মই এনসাৰ ৰাইটিং সেশনটো লৈছো সো যোনে মেইনছ দিব গৈ আছে তাহাঁতৰ কাৰণেটো ইম্পৰ্টেন্ট হয় প্লাস যোনে প্ৰিপাৰেচন কৰি আছে নেক্সট এপিএসসিৰ কাৰণে প্ৰিপাৰেচন কৰি আছে তাহাঁতৰ কাৰণেও ইম্পৰ্টেন্ট হয় ঠিক আছে এটা যদি মই চাব যাও তেতিয়া হলে মই এটা টপিকত আহি আছো ইন্ডিয়ান ন্যাশনাল কংগ্ৰেছ ইন্ডিয়ান ন্যাশনাল কংগ্ৰেছ বুলি কোৱাৰ লগে লগে ইয়াত তিনটা ডিভিজন আহিব ইন্ডিয়ান ন্যাশনাল কংগ্ৰেছত ঠিক আছে ফাৰ্স্ট আহিব মডাৰেটস নেক্সট এক্সট্ৰিমিষ্ট এণ্ড থাৰ্ড কি আহিব গান্ধীয়ান এৰা ঠিক আছে মডাৰেট এক্সট্ৰিমিষ্ট এণ্ড গান্ধীয়ান এৰা মডাৰেট বুলি কোৱাৰ লগে লগে ফ্ৰম 1885 to 1905 extremist বুলি কোৱাৰ লগে লগে from 1905 to 1917 and Gandhian era বুলি কোৱাৰ লগে লগে 1919 to 1948 ঠিক আছে এটা মডাৰেট তো মডাৰেট আমি যদি চাব যাও 1885 পৰা 1905 লৈকে হে কিয় 1906 লৈকে কিয় নহয় ঠিক আছে বা এক্সট্ৰিমিষ্ট 1905 পৰা 1917 লৈকে হে কিয় 1980 লৈকে কিয় নহয় এই গুটেখিনি আমি আজি চাই আছো ইয়াত ঠিক আছে এটা মডাৰেট সোৱা কংগ্ৰেছৰ যেটো ইনিশিয়াল যেটো মানে যিখিনি ইনিশিয়াল যিখিনি পিপল আছিল ঠিক আছে যিখিনি ফাৰ্স্ট যিখিনি কংগ্ৰেছত মানুহ জড়িত হৈ আছিল ঠিক আছে তাহাতক কি বুলি কয় মডাৰেটস বুলি কয় মডাৰেটস এটা মডাৰেটস নামটো কৰ পৰা আহিলে ঠিক আছে আমি যদি চাব যাও ইয়াত কি দি আছে যে moderate got this name because of their philosophy of what P3 prayer protest and what petition ঠিক আছে তো এই moderate নামটো ইয়াৰ পৰা আহিলে prayer protest and petition ঠিক আছে তো তাহাতে কোনো ধৰণৰ bold step নলয় বা কোনো ডাঙৰ step নলয় বা boycott নকৰে ঠিক আছে তাহাতে জাস্ট ব্ৰিটিছ গভৰ্ণমেন্টৰ এগেইনষ্ট কি কৰিব প্ৰে কৰিব ঠিক আছে প্ৰে কৰাৰ পিছত যদি নহয় প্ৰটেষ্ট কৰিব ইন আ ডেমোক্ৰেটিক ওয়ে দেন ফাইনালি কি কৰিব পিটিশন ফাইল কৰিব ঠিক আছে এটা তাহাতৰ ফিলসফিটো কিয় এনেকুৱা
ঠিক আছে তো কংগ্ৰেছৰ যিখিনি ফাৰ্ষ্ট যিখিনি ষ্টেজত যিখিনি মানুহ আছিলে তাহাঁতৰ ফিলচফিটো হয় কিয় এনেকুৱা ঠিক আছে তো মডাৰেট নামটো ক'ৰ পৰা পালে ঠিক আছে আমি যদি চাব যাওঁ তেতিয়াহ'লে ইয়াত ৰিজন ফৰ দিছ ফিলচফি ঠিক আছে তো মই আৰু এবাৰ চাই দি আছোঁ তো ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ বুলি ক'লে তিনিটা ডিভিজন আহিব মডাৰেট এক্সট্ৰিমিষ্ট এণ্ড গান্ধীয়ান এৰা ঠিক আছে এতিয়া আমি যদি চাব যাওঁ মডাৰেট ঠিক আছে মডাৰেট নামটো ক'ৰ পৰা পালে তাহাঁতৰ ফিলচফিৰ পৰা সেই নামটো পালে তাহাঁতৰ ফিলচফি কি আছিলে প্ৰেয়াৰ প্ৰটেষ্ট এণ্ড পিটিশ্যন কাৰ এগেইনষ্টত কৈ দিব ব্ৰিটিছ গভৰ্ণমেণ্টৰ এগেইনষ্টত আচ্ছা why this philosophy because faith in British constitution ঠিক আছে কোনো ডাঙৰ তেনেকুৱা ষ্টেপ নলয় মডাৰেট বিলাকে ঠিক আছে তাহাঁতৰ ব্ৰিটিছ ল এণ্ড অৰ্ডাৰৰ ওপৰত ফেইথ আছিলে ঠিক আছে তো কোনো ধৰণৰ বোল্ড ষ্টেপ তাহাঁতে নলয় সেকেন্ড they were in front of mighty British empire congress just start hoise hai 1885 ঠিক আছে অৰ্গেনাইজেশ্যন তো জাস্ট বনিছে হে অৰ্গেনাইজেশ্যন তো স্টাৰ্ট হোৱাৰ পিছতে কেনেকৈ তাহাঁতে ডাঙৰ ষ্টেপ ল'ব মাছ মুভমেণ্ট কেনেকৈ কৰিব বয়কট কেনেকৈ কৰিব তো অবভিয়াছলি লাহে লাহে যাব লাগিব ন তো সেইকাৰণে তাহাঁতৰ ফিলচফি কি আছিলে ফিলচফি অফ P3 প্ৰেয়াৰ প্ৰটেষ্ট এণ্ড পিটিশ্যন ঠিক আছে বুজি পালা চবে এতিয়া চোৱা আমি যদি চাব যাওঁ তেতিয়াহ'লে আমি মডাৰেটৰ ইম্পৰ্টেণ্ট লিডাৰ্ছবিলাক আমি চাব লাগিব এক্সামত আহে ইম্পৰ্টেণ্ট লিডাৰ্ছৰ ওপৰত এতিয়া আমি যদি চাব যাওঁ ইম্পৰ্টেণ্ট লিডাৰ্ছ তেতিয়াহ'লে ফাৰ্ষ্ট আমি চাম এলেন অক্টাভিয়ান হিউম ঠিক আছে দ্য ৰিটায়াৰ্ড ব্ৰিটিছ ICS অফিচাৰ played important role in formation of Indian National Congress the founder of Indian National Congress কোন হয় A.O. Hume এলেন অক্টাভিয়ান হিউম চোৱাচোন এটা মাইণ্ডত এটা কুৱেশ্যন আহি যোৱা নাই নেকি যে কংগ্ৰেছ যিটো এটা অৰ্গেনাইজেশ্যন যোনে ইণ্ডিয়াক যদি মই ক'ব যাওঁ ইণ্ডিপেণ্ডেঞ্চ দিয়ালে যিয়ে নহওক ইণ্ডিপেণ্ডেঞ্চ দিয়ালে ঠিক আছে দ্য মেজৰ মুভমেণ্ট যিবিলাক আছে এগেইনষ্ট দ্য ব্ৰিটিছ লাইক আমি ক'ব পাৰোঁ স্বদেশী মুভমেণ্ট আমি ক'ব পাৰোঁ নন কোঅপাৰেশ্যন মুভমেণ্ট উইথ ইণ্ডিয়া মুভমেণ্ট কোনে লঞ্চ কৰিছিলে কংগ্ৰেছে লঞ্চ কৰিছে তো তেনেকুৱা এটা অৰ্গেনাইজেশ্যনৰ ফাউণ্ডাৰ ব্ৰিটিছাৰ্ছ ইউৰোপিয়ান এটা ডাঙৰ এটা কুৱেশ্যন মাৰ্ক আহেনে নাই ঠিক আছে তো আমি যদি চাব যাওঁ তেতিয়াহ'লে ইয়াত কংগ্ৰেছ যেনেকৈ ফৰ্ম হৈছিলে সেই কংগ্ৰেছৰ যিটো ফৰ্মেশ্যন সেই ফৰ্মেশ্যনত ছেফটি ভাল্ভ থিয়ৰী থ্ৰুদি হোৱা বুলি ভেৰিয়াছ স্কলাৰ এণ্ড হিষ্টৰিয়ানছবিলাকে কি কৰে ক্লেইম কৰে ঠিক আছে হোৱাট ইজ ছেফটি ভাল্ভ থিয়ৰী চিম্পল কথা ছেফটি ভাল্ভ আমি যদি চাব যাওঁ ন তেতিয়াহ'লে প্ৰেছাৰ কুকাৰ দেখিছে প্ৰেছাৰ কুকাৰ এতিয়া প্ৰেছাৰ কুকাৰটো যদি বহুত বেছি হিট হৈ যায় ঠিক আছে ব্লাষ্ট হৈ যাব তো ব্লাষ্ট নহ'বৰ কাৰণে প্ৰেছাৰ কুকাৰ এটা টুলছ আছে তাক কি ক'ব ছেফটি ভাল্ভ যিটো তোমাৰ প্ৰেছাৰ কুকাৰটো ডেষ্ট্ৰয় হোৱাৰ পৰা ছেভ কৰে ঠিক তেনেকৈ কংগ্ৰেছকো তেনেকৈ ফৰ্ম কৰিছে এজ এ ছেফটি ভাল্ভ হিচাপে ফৰ্ম কৰিছে কংগ্ৰেছক ঠিক আছে কি হয় একজেক্টলি মই এতিয়া ভালকৈ যেতিয়া বুজাম মই তেতিয়া ধুনীয়াকৈ বুজি পাবা ঠিক আছে চাই লোৱা ইয়াত ফাৰ্ষ্ট পইণ্টত কি কৈছে কংগ্ৰেছ ৱাজ ফৰ্ম উইথ দ্য আইডিয়া ডেট ইট উড প্ৰুভ টু বি আ ছেফটি ভাল্ভ where Indian will release their discontent, frustration and rebellion will be eliminated. Number 3 point, wanted to avoid another rebellion like 1857. Etia saba. Pressure cooker example to moi kolu, je pressure cooker safety valve ki koribo, jate pressure cooker to jate blast hoi na jay. Thik teneke Congress joko teneke safety valve hisabe form korishile. Ami jodi sabo jao tetia hole 1885 ot গভৰ্ণৰ আছিলে ডাফৰিন লৰ্ড ডাফৰিন ঠিক আছে একৰ্ডিং টু ভেৰিয়াছ চ'ৰ্চেছ কোৱা হয় যে ডাফৰিনে কিছুমান সিক্ৰেট সোসাইটিৰ পৰা মেছেজ পাইছিলে ঠিক আছে কি মেছেজ পাইছিলে যে 1885 ত ৰিভল্ট অফ 1857 তকে 10 টাইমছ ডাঙৰ ৰিভল্ট এটা হ'ব গৈ আছে এটা ৰিভল্ট কোনো নিবিচাৰে ডাফৰিনে বিচাৰিব নেকি কোনো নিবিচাৰে ন বিকজ ৰিভল্ট হ'লে কেওছ লাইক সিচুৱেশ্যন হৈ যায় গোটেই ইকনমি লষ্ট এডমিনিষ্ট্ৰেশ্যন ফেল হৈ যায় তো ডাফৰিনে যেতিয়া মেছেজখিনি পালে ন যে 10 টাইমছ ডাঙৰ এটা ৰিভল্ট হ'ব গৈ আছে ইণ্ডিয়াত তেতিয়া ডাফৰিনে কি কৰিলে A.O. হিউমৰ লগত কথা পাতিলে আৰু A.O. হিউমৰ লগত ইণ্ডিয়ান নেশ্যনেলিষ্ট লিডাৰবিলাকৰ ৰিলেশ্যন ভাল আছিলে ঠিক আছে তো ডাফৰিন আৰু A.O. হিউমে লগ লাগি কি কৰিলে কংগ্ৰেছ এজ আ অল ইণ্ডিয়া অৰ্গেনাইজেশ্যন হিচাপে ক্ৰিয়েট কৰি দিলে এতিয়া কংগ্ৰেছক যে ক্ৰিয়েট কৰি দিলে এজ আ অল ইণ্ডিয়া অৰ্গেনাইজেশ্যন তাত কামটো কি হ'ব
সাপোজ আমি যদি চাব যাওঁ সাপোজ অসমত কিবা এটা ক্লেজ হ'ল সাউথ ইণ্ডিয়াৰ ক্লেজ হ'ল গুজৰাটত ক্লেজ হ'ল ৰাজস্থানত ক্লেজ হ'ল তেতিয়া মানুহবিলাকে ডিৰেক্টলি সেই জেগাই জেগাই ৰিভল্ভ কৰি দিব হয় নাই গোটেই কেওছ লাইক সিচুৱেশ্যন হৈ যাব এটা কংগ্ৰেছ যদি এজ আ অল ইণ্ডিয়া অৰ্গেনাইজেশ্যন যদি থাকে তেতিয়া অসমৰ মানুহখিনি ক'ত যাব কংগ্ৰেছৰ তাত যাব ঠিক আছে ৰাজস্থানৰ মানুহখিনি ক'ত যাব কংগ্ৰেছৰ তাত যাব ঠিক আছে গুজৰাটৰ মানুহখিনি ক'ত যাব কংগ্ৰেছৰ তাত যাব সাউথ ইণ্ডিয়া মানুহখিনি ক'ত যাব কংগ্ৰেছৰ তাত যাব আৰু কংগ্ৰেছে লাহে লাহে সেই ডিছকণ্টেণ্ট ছাফাৰিং এইবিলাক কি কৰিব থ্ৰু প্ৰেয়াৰ প্ৰটেষ্ট পিটিশ্যন থ্ৰু লাহে লাহে ৰিলিজ কৰিব এটলিষ্ট ৰিভল্ভ লাইক চিটুৱেশ্যন এটা ক্ৰিয়েট হ'ব নিদিয়ে বুজি পালানে সেফটি ভাল্ভ থিওৰি কি হয় তো সেইকাৰণে কংগ্ৰেছক ক্ৰিয়েট কৰা বুলি কয় কোনে ক্ৰিয়েট কৰিলে এও হিউম এণ্ড ডফ্ৰিনে লগ লাগি ক্ৰিয়েট কৰিছে এজ আ সেফটি ভাল্ভ ঠিক আছে এতিয়া আমি যদি নেক্সট যদি চাব যাওঁ তেতিয়াহ'লে আচ্ছা ব্ৰিটিছাৰ্ছো গম পায় যে কংগ্ৰেছ পিছলৈকে এটা প্ৰব্লেম ক্ৰিয়েট কৰিব বাট ইন আ লং ৰান চোৱা কিমানখিনি হেল্প কৰিলে এটলিষ্ট ৰিভল্ভ লাইক চিটুৱেশ্যনটো হ'ব দিয়া নাই ন ফ্ৰম 1885 টু 1947 লৈকে ছাকচেছফুলি তাহাঁতে ইণ্ডিয়াত আৰামছে ৰুল কৰিলে দুখনকৈ ৱাৰত কমপ্লিট ইণ্ডিয়াৰ ছাপৰ্ট পাইছে ঠিক আছে তো এইটো হ'ল সেফটি ভাল্ভ থিওৰি ঠিক আছে তো ইয়াত কৈ আছে ৱেৰ ইণ্ডিয়ান উইল ৰিলিজ দিয়াৰ ডিছকণ্টেণ্ট ফ্ৰাষ্ট্ৰেশ্যন এণ্ড ৰিবেলিয়ন উইল বি হোৱাট এলিমিনেটেড আচ্ছা ইয়াত আমি যদি চাব যাওঁ আৰ্গুমেণ্ট ইন ফেভাৰ অফ সেফটি ভাল্ভ থিওৰি ঠিক আছে সবেতো সেইটো বস্তু ছাপোৰ্ট নকৰে ন তো ইয়াত ফেভাৰত কোনে কোনে কৈছে আমি যদি চাব যাওঁ তেতিয়াহ'লে কৈছে ফাৰ্ষ্ট ৱাই ব্ৰিটিছাৰ্ছ নট অপ'জ ক্ৰিয়েশ্যন অফ ছাচ পলিটিকেল পাৰ্টি ঠিক আছে তো কংগ্ৰেছ এটা অল ইণ্ডিয়া অৰ্গেনাইজেশ্যন হিচাপে ফৰ্ম হ'ল তো ব্ৰিটিছাৰ্ছবিলাকে কিয় অপ'জ কৰা নাছিল বিকজ কংগ্ৰেছ ক্ৰিয়েশ্যন কৰাত মেইন কনস্পিৰেচি কাৰ আছিলে এও হিউম এণ্ড ডফ্ৰিন তো তাহাঁত কি হয় ইউৰোপিয়ান হয় তো সেইকাৰণে তাহাঁতে অপ'জ নাই কৰা Number 2, lowest number of Britishers support A.O. Hume. ঠিক আছে Number 3, আমি এটা স্টেটমেন্ট আমি যদি চাব যাওঁ গোপাল কৃষ্ণ গোখলে ঠিক আছে গোপাল কৃষ্ণ গোখলে আমি যদি চাব যাওঁ তেতিয়াহ'লে ওৱান অফ দ্য ফাউণ্ডিং ফাদাৰ অফ ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ আৰু গোপাল কৃষ্ণ গোখলেৰ যিটো ষ্টেটমেণ্ট সেই ষ্টেটমেণ্টটো পঢ়িলে আমি গম পাম যে কংগ্ৰেছ সঁচাকৈ কিহৰ কাৰণে ক্ৰিয়েট কৰা হৈছে মানে কংগ্ৰেছ was created through safety valve কেনেকৈ আমি গম পাম ষ্টেটমেণ্টটো চোৱা কি দিয়া আছে ইয়াত the statement of Gopal Krishna Gokhale no Indians could have stirred the Indian National Congress if an Indian had come forward to start such a movement embracing all Indians the official in India would not have allowed the movement to come into existence if the founder of the Congress had not been Englishman. Again, if the founder of the Congress had not been an Englishman and a distinguished ex-official, such was the distrust of political agitation in those days that the authorities would have at once found some way or the other to suppress the movement. ঠিক আছে এইটো হ'ল তোমাৰ গোপাল কৃষ্ণ গোখলে ষ্টেটমেণ্ট কমপ্লিটলি ফেভাৰ কৰিছে সেফটি ভাল্ভ থিওৰিৰ ওপৰত ঠিক আছে নেক্সট এটা কিছুমানে কৈছে যে এইবোৰ সেফটি ভাল্ভ থিওৰি এনল এইবিলাক চব মিছা হয় ঠিক আছে তো কিছুমানে কৈছে যে এও হিউমৰ এটা হিউম্যানিষ্টিক এপ্ৰোচ হয় এও হিউমৰ ইণ্ডিয়ানছবিলাকৰ ওপৰত দয়া আহি গ'ল তো দয়া আহি ইণ্ডিয়ানছবিলাকক এটা অল ইণ্ডিয়া অৰ্গেনাইজেশ্যন ক্ৰিয়েট কৰি দিয়া বুলি ইয়াত কোৱা হৈছে ঠিক আছে মেডিকেল থিওৰি ইট ৱাজ দ্য হিউম্যানিষ্টিক এপ্ৰোচ অফ এও হিউম ঠিক আছে তো ফাৰ্ষ্ট আমি লিডাৰ চালো এও হিউম ইম্পৰ্টেণ্ট লিডাৰ ঠিক আছে এণ্ড দ্য ছেকেণ্ড ইম্পৰ্টেণ্ট লিডাৰ সুৰেন্দ্ৰনাথ বেনাৰ্জী ইম্পৰ্টেণ্ট লিডাৰ সুৰেন্দ্ৰনাথ বেনাৰ্জী থাৰ্ড ইম্পৰ্টেণ্ট লিডাৰ এম.জি. ৰাণাডে ঠিক আছে নেক্সট ইম্পৰ্টেণ্ট লিডাৰ দাদাভাই নেৰোজী Fourth important leader, W.C. Banerjee. He was the first president of Indian National Congress. Dadabhai Naoroji buli koar loge lage, he was also known as what? The Grand Old Man of India. Grand Old Man of India. Why he known as Grand Old Man of India? Because he was the first Indian to form a political party. That is what? East India Association. Ebar prelims ahile, thik ase? And first Indian to represent India in British Parliament. দাদাভাই নেৰোজী ইলেকশ্যন খেলিছিলে
ঠিক আছে চাৰ্লছবিউৰি যেটো সিট আছে লণ্ডনত তাৰ পৰা খেলিছিলে লেবাৰ পাৰ্টিৰ পৰা ঠিক আছে তো এনেকুৱা এজন ইণ্ডিয়ান হয় যোনে ইণ্ডিয়াক ৰিপ্ৰেজেন্ট কৰিছে ব্ৰিটিছ পাৰ্লিয়ামেন্টত আচ্ছা এণ্ড দাদাভাই নেহৰুজী এটা থিওৰি দিছিলে সেই থিওৰিটোৰ নাম কি হয় ড্ৰেইন অফ ৱেলথ ঠিক আছে দাদাভাই নেহৰুজীৰ ফেমাছ বুক কি হয় পভাৰ্টি এণ্ড আনব্ৰিটিছ ৰুল ইন ইণ্ডিয়া আৰু সেই বুকখনত এটা থিওৰি দিছিলে ড্ৰেইন অফ ৱেলথ কেনেকৈ ব্ৰিটিছাৰ্ছবিলাকে আমাৰ ৱেলথবিলাক তাহাঁতৰ তাত কি কৰিছে ড্ৰেইন কৰিছে ঠিক আছে তো সেইকাৰণে আমি দাদাভাই নেহৰুজীক আমি ক'ব পাৰোঁ দ্য গ্ৰেণ্ড অল্ড মেন অফ ইণ্ডিয়া ঠিক আছে নেক্সট আমি যদি চাব যাওঁ এতিয়া আমি চাম কণ্ট্ৰিবিউশ্যন অফ মডাৰেট ঠিক আছে কণ্ট্ৰিবিউশ্যন অফ মডাৰেট এতিয়া মডাৰেটবিলাকৰ কণ্ট্ৰিবিউশ্যন কি এটা আমি যদি চাব যাওঁ তেতিয়াহ'লে কণ্ট্ৰিবিউশ্যন অফ মডাৰেটত আমি ফাৰ্ষ্ট চাম ৰোল অফ মেণ্টৰশ্বিপ মডাৰেটৰ কণ্ট্ৰিবিউশ্যন কি আছে ঠিক আছে নেশ্যনেল মুভমেণ্টত ফ্ৰীডম ষ্ট্ৰাগলত মডাৰেটৰ কণ্ট্ৰিবিউশ্যন কি নম্বৰ 1 কণ্ট্ৰিবিউশ্যন কি কৈছে ৰোল অফ মেণ্টৰশ্বিপ ঠিক আছে তো মডাৰ্ণ পলিটিকেল আইডিঅলজি ৱেৰ দ্য নিউ ফৰ দ্য পিপল অফ ইণ্ডিয়া তো মডাৰেট লিডাৰবিলাকৰ কি আছিলে তাহাঁতৰ এটা মৰেল ডিউটি এটা আছিলে যে তাহাঁতে সেই আইডিঅলজিবোৰ বুজে এণ্ড মানুহবিলাকক যাতে শিকায় তাহাঁতে ঠিক আছে তো তাহাঁতে জাষ্ট এটা মেণ্টৰশ্বিপ প্ৰভাইড কৰিছে ঠিক আছে তো আমি কেনেকৈ গম পাম যে এটা ষ্টেটমেণ্ট গোপাল কৃষ্ণ গোখলে এটা ষ্টেটমেণ্ট আমি পঢ়িলে আমি গম পাম কি কৈছে ইয়াত we will not be remembered in history for our big achievement but we will be remembered in the role of guide which we are playing in the what present condition ঠিক আছে আমাক হিষ্ট্ৰীত কোনো মনত নাৰাখে যে আমি কিবা বহুত ডাঙৰ কিবা এটা এচিভমেণ্ট কৰিছোঁ বাট হিষ্ট্ৰীত আমাক কেনেকৈ মনত ৰাখিব যে আমি যিটো মেণ্টৰশ্বিপ যিটো প্ৰভাইড কৰিছোঁ যিটো আমি গাইড প্ৰভাইড কৰিছোঁ কমন মানুহক ঠিক আছে গাইড মিনছ মডাৰ্ণ পলিটিকেল আইডিঅলজি আগততো তেনেকৈ নাছিল ন ৰিভল্ট অফ 1857ৰ আগত কমপ্লিটলি কি আছিলে মনাৰ্কি ছিষ্টেম আছিলে তো প্ৰেয়াৰ হওক পিটিশ্যন হওক প্ৰটেষ্ট হওক এইবিলাক আইডিঅলজি কনষ্টিটিউশ্যনেল ৱেইট যিবোৰ আইডিঅলজি সেই আইডিঅলজিবিলাক কোনে গাইডেঞ্চ দিলে মডাৰেট ঠিক আছে নেক্সট নম্বৰ 2 কণ্ট্ৰিবিউশ্যন মডাৰেট প্ৰভাইডেড আইডিঅলজিকেল বেকগ্ৰাউণ্ড ফৰ দ্য পলিটিকেল ষ্ট্ৰাগল ঠিক আছে ইয়াত কি কৈছে দাদাভাই নেহৰুজী ইন হিজ ফেমাছ বুক পভাৰ্টি এণ্ড আনব্ৰিটিছ ৰুল ইন ইণ্ডিয়া গেভ দ্য ড্ৰেইন থিয়ৰী R.C. Dutt in his book Economic History of India said that poverty of India is because of wrong economic policy of British government. The prelims are important hobo pare poverty and un-British rule in India and R.C. Dutt book Economic History of India. Ki koise je poverty of India is because of wrong economic policy of British government. Thik ase to this became the strong reason for the freedom struggle for Indians. Acha in future যদি ইণ্ডিয়ানছ বিলাকে যদি ব্ৰিটিছ গভৰ্ণমেণ্টৰ এগেইনষ্টত যদি প্ৰটেষ্ট কৰে যে উই ডোণ্ট ৱান্ট ব্ৰিটিছ গভৰ্ণমেণ্ট ঠিক আছে তো যদি তেনেকৈ প্ৰটেষ্ট কৰে কিয় নালাগে ৰিজনটো ক'ব লাগিব ন যে কিয় নালাগে আমাক ব্ৰিটিছ গভৰ্ণমেণ্ট তো সেই ৰিজনবিলাক কোনে প্ৰভাইড কৰিলে সেই ৰিজনবিলাক কোনে প্ৰভাইড কৰিলে মডাৰেট লিডাৰ্ছবিলাকে কেনেকৈ প্ৰভাইড কৰিলে তাহাঁতৰ ভেৰিয়াছ বুকছ থ্ৰুৱেদি ঠিক আছে যেনেকৈ তোমাৰ দাদাভাই নেহৰুজী poverty and un-British rule in India directly লিখি থৈ গৈছে যে ব্ৰিটিছে কেনেকৈ আমাক এক্সপ্লইট কৰিলে কেনেকৈ আমাৰ ৱেলবিলাক ড্ৰেইন কৰালে ঠিক আছে দেন R.C. Dutt in his book Economic History of India কৈ দিলে যে poverty of India is because of wrong economic policy of British government obviously এটা ষ্ট্ৰং ফাউণ্ডেশ্যন এটা বনিবনে নাই তো এইবোৰ আইডিঅলজি প্ৰভাইড কোনে কৰিলে মডাৰেট তো আমি চাই আছোঁ কণ্ট্ৰিবিউশ্যন নেক্সট মডাৰেটবিলাকৰ কণ্ট্ৰিবিউশ্যন দ্য ডিমাণ্ড টু ৰেছপনচিবল গভৰ্ণমেণ্ট তাহাঁতে এটা ৰেছপনচিবল গভৰ্ণমেণ্ট বিচাৰিছিলে ঠিক আছে লেজিছলেচাৰ তাহাঁতে লেজিছলেচাৰত ৰিফৰ্ম হোৱাটো বিচাৰিছিলে দে ৱান্টেড ৰিফৰ্ম ইন দ্য লেজিছলেচাৰ ঠিক আছে লেজিছলেচাৰ যদি আমি চাব যাওঁ আচ্ছা ব্ৰিটিছাৰ্ছবিলাকে যেতিয়া ইণ্ডিয়াত আহিছিলে নহয় এক্সিকিউটিভ আৰু জুডিচিয়াৰী তাহাঁতৰ লগতে আছিলে বাট লেজিছলেচাৰ বুলি কোনো তেনেকুৱা ছেপাৰেট বডি নাছিল লেজিছলেচাৰ ৱাজ ফৰ্ম বাই দ্য এক্ট অফ 1861 বাট এক্ট অফ 1861ত যিটো লেজিছলেচাৰ ফৰ্ম হৈছে নহয় সেই লেজিছলেচাৰখন ডেম'ক্ৰেটিক নেচাৰত নাছিলে ঠিক আছে বিকজ সেই মেম্বাৰবিলাক কি হয় অল ৱেৰ নমিনেটেড ঠিক আছে আৰু প্লাছ ইণ্ডিয়ানছবিলাকৰ কাৰণে অনলি লিমিটেড স্ক'প আছিলে এক্ট অফ 1861 অনলি 3 ইণ্ডিয়ানছ নমিনেট হৈছিলে ঠিক আছে তো মডাৰেটবিলাকে ডিমাণ্ড কৰি আছিলে যে লেজিছলেচাৰ শুড বি হোৱাট লেজিছলেচাৰ শুড বি ৰিফৰ্ম ঠিক আছে নেক্সট আমি যদি চাব যাওঁ ইম্পৰ্টেণ্ট কণ্ট্ৰিবিউশ্যন অফ মডাৰেট দি ডিমাণ্ড গভৰ্ণমেণ্ট শুড লুক অন দ্য প্ৰিন্সিপাল অফ ৱেলফেয়াৰ ষ্টেট ঠিক আছে এণ্ড ফৰ দিছ
government should work on Indianization of higher services and all ঠিক আছে তো তাহাতে ডিমান্ড কৰি আছিল যে জুডিশিয়াল ৰাইট দিব লাগে মানুহবিলাকক সার্ভিস বিলাকক ইন্ডিয়ানাইজেশন হ'ব লাগে ঠিক আছে তো মডারেট বিলাকে তেনেকে তাহাতে কাম কৰি আছিল ঠিক আছে দিস আর দা কন্ট্রিবিউশন এটা পালে কি ঠিক আছে মডারেট বিলাক আমি চালো from 1885 to 1905 দেন আমি চালো প্রিফেজ ঠিক আছে যে প্রিফেজত আমি কি চালো মডারেটৰ ফিলসফি কি হয় ফিলসফি অফ P3 প্ৰেয়াৰ প্ৰটেষ্ট এন্ড পিটিশন দেন আমি চালো ইম্পৰ্টেন্ট লিডাৰ্স ঠিক আছে দেন আমি চালো ফৰ্মেশন অফ কংগ্ৰেছ সেফটি ভাল্ভ থিওৰি দেন আমি চালো কংগ্ৰেছৰ কন্ট্রিবিউশন নাও আমি চাম এচিভমেন্ট দা পালে কি এক্স্যাক্টলি তাহাতে এচিভমেন্ট কি হয় achievement আমি যদি চাব যাও these three important achievement of congress number 1 well by commission number 2 association commission and number 2 act of 1892 ঠিক আছে এটা আমি যদি চাব যাও ইয়াত the moderate was not in a situation to physically fight with the government হয় নাই তাহাতে এনেকুৱা সিচুয়েশনত নাছিলে যে তাহাতে ফিজিক্যালি ফাইট কৰিব ব্রিটিশ গভর্নমেন্টৰ এগেইনস্টত but they were successful in creating the pressure on government and government came out with the new commission called well by commission association commission what is well by commission moderate বিলাকে blame কৰি আছিল ন যে poverty of india because of wrong economic policy of british government তো তাহাতে well by commission লৈ আনিলে to inquire income and expenditure of india ঠিক আছে next commission association commission ঠিক আছে moderate বিলাকে ডিমান্ড কৰি আছিল ইয়াত চোৱা moderate বিলাকে কি ডিমান্ড কৰি আছিল the moderate demand government should look on the principle of government should work on the এটা work হ'ব লাগে মই ঠিক কৰি দিম বাৰু pdf ত government the demand government should work on the principle of welfare state and indianization of higher services ঠিক আছে to review the status of civil service they appoint association commission ঠিক আছে next সবতকে ইম্পর্টেন্ট আমি যদি চাব যাও act of 1892 ঠিক আছে আমি যদি চাব যাও তেতিয়া হলে Act of 1861 Act of 1861 or Act of 1858 ঠিক আছে then 1885 ত কি ফর্ম হল কংগ্রেস ফর্ম হল কংগ্রেস বিলাকে ডিমান্ড কৰিলে ঠিক আছে কংগ্রেসে প্রেয়ার প্রটেস্ট পিটিশন যদি গভর্নমেন্টৰ এগেইনস্টত কাম কৰিলে ঠিক আছে তো এই কংগ্রেস ফর্ম হোৱাৰ পিছত তাহাতে যেহেতু ডিমান্ড কৰি আছিল তো ডিমান্ড কৰাৰ আউটকামটো আমি ক'ব পাৰো Act of 1891 Act of 91 কিয় হৈছে because of demand কোনে কৰি আছিল ডিমান্ড মডারেট বিলাকে ঠিক আছে কি ডিমান্ড কৰিছিল যে লেজিসলেচার শুড বি রিফর্ম ঠিক আছে যে লেজিসলেচার রিফর্ম হ'ব লাগে পাওয়ার দিব লাগে ঠিক আছে তো Act of 1891 আহি গল ঠিক আছে নিউ কনস্টিটিউশনাল ডেভেলপমেন্ট এক্ট বুলি আমি ক'ব পাৰো ঠিক আছে নাও আমি চাব গৈছো Act of 1861 ঠিক আছে Act of 1892 Indian Council Act ঠিক আছে সো Act of 1892 আমি যদি চাব যাও তেতিয়া হলে কিয় আহিলে because demand কোনে কৰিছিল প্ৰেসাৰ কোনে কৰিছিল মডারেট বিলাকে তো মডারেট বিলাকে প্ৰেসাৰ দি ব্রিটিশ গভর্নমেন্টৰ পৰা নতুন এটা কনস্টিটিউশনাল এক্ট এটা লৈ আনিলে ঠিক আছে এতিয়া আমি যদি চাব যাও তেতিয়া হলে ইয়াত সো মই এনেকে লিষ্টখন বনাইছো প্ৰথম আহিব provision of this act demand of moderate কি ডিমান্ড কৰি আছিল আৰু সেই এক্টত আছে কি ঠিক আছে মডারেটে ডিমান্ড কৰিছিল ইনক্রিজ ইন দ্য নাম্বার অফ লেজিসলেচার যে লেজিসলেচার কি কৰিব লাগে তোমাৰ লেজিসলেচাৰৰ যেটো নাম্বার সেই নাম্বাৰটো বঢ়াব লাগে মই অলৰেডি কলো লেজিসলেচার কেতিয়া ক্ৰিয়েট কৰিছে Act of 1861 ত ঠিক আছে মই ইয়াত দেখাই আছো
Act of 1861 আমি যদি চাব যাওঁ লেজিসলেশনখন এনেকুৱা আছিল এক্সিকিউটিভ কোন থাকিব ভাইসরয় প্লাস এডিশনাল মেম্বার কি থাকিব অফিসিয়াল এন্ড নন অফিসিয়াল ভাইসরয় প্লাস অফিসিয়াল এন্ড নন অফিসিয়াল এইখনক লেজিসলেচার বুলি কব ল তাহাতে বনাব ঠিক আছে এক্সিকিউটিভৰ কোন থাকিব ভাইসরয় এন্ড এক্সিকিউটিভ কাউন্সিল প্লাস এডিশনাল মেম্বার কোন থাকিব অফিসিয়াল এন্ড নন অফিসিয়াল ঠিক আছে ইন্ডিয়ানস বিলাকক এপয়েন্ট কৰিব অনলি নন অফিসিয়াল আৰু এক্ট অফ 1861 অনলি 3 জন ইন্ডিয়ান আছিল ঠিক আছে আৰু ইউৰোপিয়ান বিলাকক এপয়েন্ট কৰিব অফিসিয়াল মেম্বাৰত ঠিক আছে তো ডিমান্ড কৰি আছিল কংগ্ৰেছে যে লেজিসলেচাৰ শুড বি ৰিফৰ্ম তো এক্ট অফ 1892 কি কৰিলে তাহাতে নাম্বাৰ বঢ়াই দিলে নাম্বাৰ ইনক্ৰিজ বাট প্ৰবলেম টু কোট তাতে নাম্বাৰ বঢ়ালে তাত বাট বঢ়ালে কি তাহাতে জাস্ট অফিসিয়াল নাম্বাৰ হে বঢ়াইছে নন অফিসিয়াল নাম্বাৰ নবঢ়ালে ঠিক আছে ইউৰোপিয়ানৰ নাম্বাৰ বিলাক বঢ়াই দিলে নাম্বাৰ 2 পাৱাৰ টু লেজিসলেচাৰ যে পাৱাৰ দিব লাগে যে যিমান বিলাক লেজিসলেটৰ আছে তাহাতক পাৱাৰ দিব লাগে পাৱাৰ অকল ভাইসরয় এন্ড এক্সিকিউটিভ কাউন্সিলৰ লগতহে আছিল পাৱাৰ দি দিলে পাৱাৰ ইজ গিভেন সো প্ৰভিজন অফ দিস এক্ট ইয়াত দি আছে ডিমান্ড অফ মডাৰেট ইয়াত দি আছে প্ৰভিজন অফ দিস এক্ট পাৱাৰ দিলে বাট পাৱাৰ কি দিলে they can ask question but they have to give 6 days prior notice ঠিক আছে যেনেকে লোকসভা ৰাজ্যসভা যেনেকে question hour question কৰিব পাৰে ঠিক তেনেকে legislator বিলাকক question কৰিব পাৰে পাৱাৰ দিলে but they have to give 6 days prior notice ঠিক আছে and no chance for cross question কোনো ধৰণৰ cross question কৰিব নোৱাৰে ঠিক আছে next election হ'ব লাগে election ঠিক আছে বিকজ এইবিলাক কি হৈছিল অফিসিয়াল হক নন অফিসিয়াল কি হয় এইবিলাক তোমাৰ নমিনেটেড মেম্বাৰ আছে ঠিক আছে গভর্নমেন্ট নমিনেট ইন্ডিয়ানস অ্যাকর্ডিং টু देयर উইল ঠিক আছে তো ইলেকশন হ'ব লাগে yes ইলেকশন হৈ গল but the word election directly not mentioned in the Act of 1892 it was an indirect election and voting right was given to the member of local bodies ঠিক আছে লোকেল বডিছৰ মেম্বাৰস বিলাকে হে কি কৰিব তোমাৰ ভোট দিব পাৰে ফৰ এক্সাম্পল দুজন যদি পাৰসন আছে এজন হল প্ৰো গভৰ্নমেন্ট এজন হল এন্টি গভৰ্নমেন্ট ঠিক আছে ক্যান্ডিডেট এজন হল প্ৰো গভৰ্নমেন্ট এটা হল এন্টি গভৰ্নমেন্ট ঠিক আছে এটা ভোটিং ৰাইটস কাৰ লগত আছে মেম্বাৰ অফ লোকেল বডিজ হে মেম্বাৰ অফ লোকেল বডিছক কোনে ক্ৰিয়েট কৰিছে মেম্বাৰ অফ লোকেল বডিছক ক্ৰিয়েট কৰিছে ব্ৰিটিছ গভৰ্নমেন্টে হে লোকেল বডি মেম্বাৰজনক এপয়েন্ট কৰে তো মেম্বাৰ অফ লোকেল বডিছৰ লগত কি থাকে ভোটিং ৰাইট তো হে মেম্বাৰজনে প্ৰো গভৰ্নমেন্টক ভোট দিব অনে এন্টি গভৰ্নমেন্টক ভোট দিব অবভিয়াসলি প্ৰো গভৰ্নমেন্টকে ভোট দিব ঠিক আছে বাজেট লাগে সিওৰি আছিল বাট বাজেট কি হ'ব আউট অফ ৰিচ বাজেট তোমাৰ লেজিসলেচাৰত সবকে নিদিয়ে বাজেট কমপ্লিটলি কাৰ লগত থাকিব ভাইসরয়ৰ লগত থাকিব ঠিক আছে তো আমি যদি চাব যাও কংগ্ৰেছে ডিমান্ড কৰি আছিল লেজিসলেচাৰ শুড বি ৰিফৰ্ম লৈ দিলে নিউ এক্ট অফ 1892 বাট আমি যদি চাব যাও ওভাৰঅল যদি এনালাইসিস কৰো তেতিয়াহলে কংগ্ৰেছ আমি যদি কব যাও কমপ্লিটলি ফেইল হল ঠিক আছে তো ইয়াত কি দিয়া আছে nationalists were dissatisfied by this act so the doors of struggle were open from 1880 obviously nationalists বিলাক dissatisfied হবনে নাই হ্যাপি কৰিব নোৱাৰিলে ন যে নাম্বাৰ বঢ়াব দিলে ইয়াস বঢ়াই দিলে বাট কি বঢ়ালে only official number বঢ়ালে ঠিক আছে ইলেকশন কৰিব দিলে ইলেকশন কৰালে but it was an indirect election আৰু ভোটিং ৰাইট কাৰ লগত থাকিব মেম্বাৰ অফ লোকেল বডিজ নাম্বাৰ বাঢ়ি গল কিন্তু ইন্ডিয়ান নাম্বাৰ নাই বঢ়ানো নন অফিসিয়াল নাম্বারে অফিসিয়াল নাম্বারে বাঢ়িছে ঠিক আছে তো obviously dissatisfy হবে পাওয়ার কি দিলে ঠিক আছে যে they can ask question to the government but they have to give 6 days prior notice to the government ঠিক আছে তো nationalists were dissatisfied by this act so the doors of struggle were open জিমানে nationalists বিলাক dissatisfy হ'ব হিমানে struggleৰ door কি হ'ব লাহে লাহে open হৈ যাব ঠিক আছে And British government was facing again twin challenges and from 1880 British government was facing twin challenges number 1 internal challenge India's ভিতৰতে challenge face কৰিব British government that is what
strengthening of nationalist. ঠিক আছে এতিয়া ন্যাশনালিজমটো আৰু বেছি ষ্ট্ৰং হৈ গ'ল external challenge expansion of industrialized nation এটো নেশন হ'ব ঠিক আছে মই এটো পিডিএফত ঠিক কৰি দি আছো expansion of industrialized nation লাহে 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 তোমাৰ নিউ industrialized nation বিলাকে expansion কৰিব লাইক জাপান জাৰ্মানী ইটালী ঠিক আছে সেই কান্ট্ৰি বিলাক লাহে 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 তাহাতে ইম্পেৰিয়েলিস্টিক পাৱাৰ ঠিক আছে তো তাহাতে লাহে লাহে যেটা এক্সপানশন কৰিব কাৰ লগত ক্লেশ হ'ব obviously ব্ৰিটিছৰ লগত ক্লেশ হ'ব ঠিক আছে in this situation Curzon was deputed to India to handle the situation ঠিক আছে তো এতিয়া এই সিচুয়েশন তো হ্যান্ডেল কৰিব কাৰণে মেইনলি ইন্ডিয়াত কাক পঠাব লৰ্ড কাৰ্জন বাট বিফোৰ দিস মই অলৰেডি ক'লো যে মেইনছৰ কাৰণে মই এনসাৰ ৰাইটিং সেশন এটা ল'ম তো হিষ্ট্ৰীত কেনেকৈ এনসাৰ লিখিব লাগে ঠিক আছে তো এইটো কোৱেশ্চন চোৱা ইম্পৰ্টেন্ট কোৱেশ্চন ঠিক আছে The safety valve theory does not adequately explain the birth of Indian National Congress. Critically exam. Acha. Before this, a question to sir. Congress was politically failure. 150 was 10 marks. With the help of this note, তোমালোকে আৰামছে answer দিব পাৰা যে কংগ্ৰেছক কি বুলি কৈছে politically failure. এটা ইয়াত কি কৈছে ইয়াত ৰৈ গ'ল ইয়াত যদি আমি চাব যাও ইয়াত যদি ক্ৰিটিক্যালি এনালাইজ বুলি কয় তেতিয়াহলে আমি দিব লাগিব দুটা পইণ্ট অফ ভিউ দিব লাগিব যে আমি কংগ্ৰেছক কিয় পলিটিক্যালি ফেইলিয়াৰ বুলি ক'ব পাৰো আৰু কংগ্ৰেছক আমি কিয় পলিটিক্যালি ফেইলিয়াৰ বুলি আমি ক'ব নোৱাৰো ঠিক আছে তো 150 was 10 marks ডেসক্ৰিপচনত এটা মেইল দিয়া হ'ব তোমালোকে যোনে এনসাৰটো লিখা সেন্ড কৰিব পাৰা মই চেক কৰি দিম বুজি পালা যিখিনি মই ইমাত্ৰ পঢ়ালো তোমালোকক তাৰ ওপৰত বেছ কৰি এনসাৰটো হ'ব যে কংগ্ৰেছ was politically failure critically examine থাকিব হা ওয়ার্ড টু এড কৰি দিবা critically examine আমি দুটা পইণ্ট অফ ভিউ ৰাখিব লাগিব যে আমি ফাৰ্স্ট আমি কংগ্ৰেছক কিয় পলিটিক্যালি ফেইলিয়াৰ বুলি আমি ক'ব পাৰো obviously কংগ্ৰেছ পলিটিক্যালি ফেইলিয়াৰ আমি যদি চাব যাও এক্ট অফ 1892 ইমানখিনি ডিমান্ড কৰাৰ পিছতো তাহাতক স্যাটিসফাই কৰিব নোৱাৰিলে ঠগিলে নাই তাহাতে ব্ৰিটিছে আৰামছে ঠগি দিলে তাহাতক ঠিক আছে আৰু কিয় আমি পলিটিক্যালি ফেইলিয়াৰ বুলি ক'ব নোৱাৰো সেই পইণ্ট অফ ভিউটো লিখিব লাগিব কিয় আমি পলিটিক্যালি ফেইলিয়াৰ বুলি আমি ক'ব নোৱাৰো বিকজ কংগ্ৰেছৰ কি আছে কন্ট্ৰিবিউশন আছে আসলে নাই কংগ্ৰেছৰ এচিভমেন্ট কিছুমানো আছে তো সেই কন্ট্ৰিবিউশন বিলাক লিখিব লাগিব লাইক দাদাভাই নেহৰুজীৰ আমি বুকখনৰ কথা লিখিব পাৰো ঠিক আছে আৰচি দত্তৰ বুকখনৰ কথা আমি লিখিব পাৰো ঠিক আছে এন্ড দেন আমি যেটো গাইডেন্স প্ৰভাইড কৰিছিলে সেইখিনি বস্তু ইনফৰমেশন আমি লিখিব পাৰো ঠিক আছে মই চেক কৰি দিম বাৰু তোলা ট্ৰাই কৰিবা এইটো লিখিব এতিয়া আহিছো মই এনসাৰ ৰাইটিং সেশনলৈকে চোৱা The safety valve theory does not adequately explain the birth of Indian National Congress. Critically examine. Critically examine কৰিব দিছে ভালকে শুনা যেটা কোৱেশ্চনটো পাবা ন ঘপককে লিখি নিদিবা অলপ পঢ়ি লবা কি দিয়া আছে কোৱেশ্চনটোত ঠিক আছে দেন মাইন্ডত এনেকে ফ্ৰেম কৰিবা যে মই এক্স্যাক্টলি কি লিখিম উইদিন 30 সেকেন্ড যে কি লিখিম মই ঠিক আছে তো ইয়াত কোৱা হয় ইয়াত কৈছে কি এক্স্যাক্টলি সেফটি ভাল্ভ থিওৰি ডাজ নট এডিকুৱেটলি এক্সপ্লেইন দ্য বাৰ্থ অফ ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ এটা ক্ৰিটিক্যালি এক্সামিন বুলি কৈছে ন দুটা পইণ্ট অফ ভিউ আমি ৰাখিব লাগিব সো দিস ইজ ইন্ট্ৰোডাকশন পাৰ্টত কি দিয়া আছে ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ was formed Indian National Congress was founded in 1885 as a result of effort made by A.O. Hume, who was a former civil servant and close to Viceroy Dufferin. With respect to the formation of Indian National Congress in 1885, different views were expressed by the leader and scholar. So, tumi bahut basic introduction tumi likhibo nora because kiman dise 10 marks no 10 marks 150 words. ঠিক আছে এতিয়া আমি যদি চাব যাও দিস ইজ ইন্ট্ৰোডাকশন আমি লিখিলো ইন্ট্ৰোডাকশন যে কংগ্ৰেছ কেতিয়া ফৰ্ম হৈছে আৰু কেনেকুৱা ভিউ আছে এটা আমি সাম মেইন বডি লৈকে আহো তো মেইন বডিত আমি দুটা পইণ্ট অফ ভিউ আমি দিব পাৰো ইন ফেভাৰ অফ সেফটি ভাল্ভ থিওৰি এন্ড সেফটি ভাল্ভ থিওৰি ইজ আ মিথ ঠিক আছে ফাৰ্স্ট আমি যদি চাব যাও ইন ফেভাৰ অফ সেফটি ভাল্ভ থিওৰি ইয়াত কি কৈছে সেফটি ভাল্ভ থিওৰি ফাৰ্স্ট ৰেইজড বাই দ্য লালা লাজপত ৰায় ইন হিজ ইয়াং ইণ্ডিয়া in 1916 Lala Lajpat Rai one of the important extremist leader of Indian National Congress so for the first time Lala Lajpat Rai ইয়াৰ ওপৰত মেনশন কৰিছে young India the Indian National Congress was established by
Hume on the basis of a tactic understanding with the Viceroy Dufferin in order to provide a safe, mild, peaceful and constitutional outlet or safety valve for the rising popular discontent. Mo already bujalo je manor frustration discontent bilak jate lahe lahe Congressor through di release koribo pare. This was allegedly done to prevent a mass uprising like that of revolt of 1857 and prolong the British rule. Lala Rajpat Rai made it clear that by the end of the 19th century, a mighty revolt was about to occur which could have wiped away the British rule. This argument is based on the biographical account of A.O. Hume, which mentioned that several religious wanderers of Himalayan region came to A.O. Hume and provided 7 volumes of thick literary work that mention about a mighty revolt to take place against the British. A.O. Hume felt insecure and gave this information to Dufferin. On account of this factor, both A.O. Hume and Lord Dufferin played an important role to establish Indian National Congress. ঠিক আছে? তো আমি ইয়াত কমপ্লিট ইনফরমেশন আমি দি দিলো যে কেনেকৈ আমি সেফটি ভাল্ভ থিওরিক আমি প্রেজেন্ট কৰিব পাৰো। Critically examined question or question to so ki koise safety valve theory does not adequately explain the birth of Indian National Congress. Ami eta yar counter ot ami answer to likhibo lagibo. First ami safety valve theory likhilo. Eta yat question does not adequately explain. Je adequately explain nai kora je okol safety valve theory je formation theory thoi die je Indian National Congress je form hoise ami hitu directly kobo nuaro. It is so safety valve theory is a myth. So enake exam ot likhi dibo lagibo moi jeneke banaisu tenake likhiba. First introduction, then main body separately enake di diba. Thik ase mark korim. Tita gom pabo no examiner e. Tumi examiner ki koribole appease koribole makhan lagabo lagibo beleg option nai. Thik ase kheli meli ke nelikhiba ha. First dunia ke likhiba in favor of safety valve, gap diba, then likhiba safety valve theory is a myth. In the contemporary times, modern historiography has focused on the formation of Indian National Congress, in which leading role was played by modern historian Bipin Chandra. According to this scholar, a safety valve is a myth and the formation of Indian National Congress is a reality. Bipin Chandra has emphasized on several pre-Congress associations like Indian Association of Calcutta, Madras Mahajan Sabha, Bombay Presidency Association. The political awareness among the masses eventually led to the establishment of Indian National Congress. ঠিক আছে Indian National Congress কেনেকৈ ফর্ম হৈছে অলরেডি Indian National Congress ফর্ম হোৱাৰ আগত যিমান বিলাক ভেৰিয়াছ ফৰ্মাৰ অৰ্গেনাইজেশ্যন আছিল ঠিক আছে তাহাতৰ থ্ৰুদি Indian National Congress ফর্ম হোৱা বুলি কৈছে আৰু সেই অৰ্গেনাইজেশ্যন বিলাকে masses বিলাকক কি কৰিছে এট্ৰেক্ট কৰিছে টু ফর্ম আ Indian National Congress ঠিক আছে Next, আমি যদি চাব যাও ইয়াত কি কৈছে the biographer of A.O. Hume, William Wedderburn, who later on also became the president of Indian National Congress as well, deeply believed in the humanistic approach of A.O. Hume. কলো না মই অলরেডি যে A.O. Hume or এটা humanistic approach আছিল যে দয়া হি গল Indian National Indians বিলাকৰ ওপৰত তো A.O. Hume Indians বিলাকক এটা ওয়ে দেখালে এটা অৰ্গেনাইজেশ্যন ক্ৰিয়েট কৰি দিলে হেতু কথাই কৈছে That was cited as one of the factors that led to the establishment of Indian National Congress. Kono marks kadibo nuare yat. Thik ase out of 10, 6 or 7. Thik ase eno besi marks ni dia 6 7 ot ke thik ase. To so aru bar bhalke so keneke moi present korisu gote answer to. To first safety valve ok moi support korilo and then safety valve or against thought je safety valve je adequately explain no kore tar upor moi argument dilu yat. A.O. Hume kotha dilu. Then Bipin Chandra kotha kolo ঠিক আছে now conclusion because eno time nathake 10 marks or question tumi joldi joldi likhibo kane ঠিক আছে but conclusion to diboi lagibo thus the safety valve theory failed to justify the formation of Indian National Congress hence it could be concluded that safety valve theory cannot be rejected yes directly be reject koribo nor but at the same time it is inadequate to explain inadequate to explain the formation of Indian National Congress ঠিক আছে next আমি যদি চাব যাও কি টপিক আছিল after act of 1892 nationalists were dissatisfied so doors of India open for nationalists ঠিক আছে তো again British government facing twin challenges internal challenge
strengthening of nationalism in India. Jimane dissatisfy koribo himane nationalism strong ho jabo, and then birth of expansion of industrial nation like Germany, Japan, Italy, etc. ঠিক আছে? So to handle this situation, Lord Curzon was deputed to India. এটা কোন আহিব? Lord Curzon. ঠিক আছে? তো এটা আমি next চাব গৈ আছো Lord Curzon. Important topic. Curzon from 1899 to 1905. ঠিক আছে? Curzon কব গলে administrator হয়, administrator. Curzon মই পঢ়িছিলো Curzonৰ ওপৰত অলপ এক্সট্ৰা ইনফৰমেশ্যন যদি মই ক'ব যাওঁ যেনেকৈ সুধে ন হোৱাট ইজ ইউৰ এম ইন লাইফ Curzonক সুধিছিলে হোৱাট ইজ ইউৰ এম ইন লাইফ Curzone কয় যে আই ৱান্ট টু বি আ গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়া তো Curzonৰ তেনেকুৱা ইনফৰমেশ্যন কিছুমান ঠিক আছে এটা Curzon আমি যদি চাব যাওঁ তে Curzon আমি ফাৰ্ষ্ট চাম ইকনমিক ৰিফৰ্ম যে ইণ্ডিয়াত আহি Curzone কি ৰিফৰ্ম কৰিলে ফাৰ্ষ্ট কৈছে এণ্ড অফ ছানছেট এক্ট ঠিক আছে ডিউৰিং ব্ৰিটিছ পিৰিয়ড ব্ৰিটিছ গভৰ্ণমেণ্ট ইন্ট্ৰডিউচ ছানছেট এক্ট ঠিক আছে কোনোবাই যদি যিখিনি ডিউ থাকে ৰেণ্ট ডিউ থাকে ইভিনিঙৰ আগত যদি সেই ডিউটো যদি দিব নোৱাৰে বিফোৰ ছানছেট গোটেই লেণ্ড কি কৰিলে কনফিস্কেটেড কৰিলে ঠিক আছে তো Curzon আহি কি কৰিব এণ্ড অফ ছানছেট এক্ট ঠিক আছে ইয়াত দিয়া আছে ইফ আ ফাৰ্মাৰ failed to pay the rent on the evening of the due date his land was to be what his land was to be confiscated আৰু Curzone ডাইৰেক্টলি ক'লে যে এনেকুৱা ধৰণৰ ছানছেট এক্ট ডিসক্ৰিমিনেটৰি হয় তো ছানছেট এক্ট কি কৰি দিলে খতম কৰি দিলে কোনে Curzon দেখুন ভাল কামে কৰিছে ন নেক্সট ইম্পজিশন অফ ল্যান্ড এলিনেশন এক্ট অফ 1900 সেম ব্ৰিটিছ টাইমত মানি লেন্ডাৰ বিলাকে হাই ইন্টাৰেষ্ট লৈছিলে ফ্ৰম ফাৰ্মাৰ্স আৰু সেই ফাৰ্মাৰ্স বিলাকে ইফ দে ফেইল টু পে বেক দ্য মানি টু দ্য মানি লেন্ডাৰ they used to snatch away the land ঠিক আছে then Curzone কি কৰিলে land alienation Punjab land alienation act 1900 পাস কৰি দিলে আৰু ক'লে non agriculturists would not able to take the land from agriculturists ঠিক আছে next number 3 establishment of cooperative bank ঠিক আছে যাতে ফাৰ্মাৰ্স বিলাকক ইজি চিপ ৰেটত যাতে ইন্টাৰেষ্ট প্ৰভাইড কৰিব পাৰে তাৰ কাৰণে কি কৰিলে cooperative bank establish কৰিলে next research and development he was the first viceroy who established research and development in where agriculture ঠিক আছে appointment of Moncrief commission to review the condition of irrigation ঠিক আছে Curzone irrigation facilities এর কারণে কি কৰিলে এখন কমিশন বনালে ঠিক আছে তো Moncrief commission খনে রেকমেন্ডেশন দিলে যে condition of irrigation is very worst ঠিক আছে তো তেতিয়া Curzone কি কৰিলে যিমান বিলাক ক্যানেল আছে ঠিক আছে সেই ক্যানেল বিলাক কি কৰিলে ৰিপেয়াৰ কৰিলে আৰু নিউ ক্যানেল কিছুমান এস্টাবলিশ কৰিলে ঠিক আছে তো চোৱা Curzon ইমানখিনি কাম কৰিলে কিয় ইণ্ডিয়াত আহি পেনে ইমানখিনি কাম কিয় কৰিলে সব তো ভালৰ কাৰণে কৰি আছে ন কিন্তু Curzon যদি আমি চাব যাও Curzonৰ দুটা এজেন্ডা থাকে ওয়ান ইজ ডিক্লেয়ার্ড এজেন্ডা আনাদার ইজ হোৱাট হিডেন এজেন্ডা ঠিক আছে ডিক্লেয়ার্ড এজেন্ডা কি হয় টু ইমপ্ৰুভ দ্য স্ট্যাটাস অফ এগ্ৰিকালচাৰ তো Curzone কৈছে যে মই ইণ্ডিয়াৰ এগ্ৰিকালচাৰ টু ইমপ্ৰুভ কৰিব বিচাৰো ঠিক আছে তো সেইকাৰণে ইমান বিলাক ৰিফৰ্ম কৰিলে বাট হিডেন এজেন্ডা কি হয় আমি যদি চাব যাও ডিউৰিং দ্যাট টাইম 80% পিপল ওয়ার এংগেজ ইন এগ্ৰিকালচাৰ ঠিক আছে বাই ডুইং দ্য ওয়েলফেয়াৰ অফ দ্য ফাৰ্মাৰ্স হি কি কৰিব বিচাৰিছিলে মেইনলি কাট অফ কৰিব বিচাৰিছিলে টু কাট অফ দ্য সাপোর্ট অফ ফাৰ্মাৰ টু ন্যাশনাল মুভমেন্ট আৰে গুটে ফাৰ্মাৰ বিলাক যদি ন্যাশনাল মুভমেন্ট যদি গুটে ফাৰ্মাৰ বিলাক যদি ফাৰ্মিংত যদি এংগেজ হৈ থাকে ন্যাশনাল মুভমেন্ট কোনে চলাব নোৱাৰে তো সেই কাৰণে Curzone এই ইকনমিক ৰিফৰ্ম কৰিলে মই অলৰেডি ক'লো Curzon সাংঘাতিক এডমিনিষ্ট্ৰেটৰ হয় ঠিক আছে তো Curzonৰ দুটা এজেন্ডা থাকিবই ওয়ান ইজ ডিক্লেয়ার্ড এজেন্ডা আনাদার ইজ হিডেন এজেন্ডা ঠিক আছে নেক্সট আমি যদি চাব যাও ইনফ্রাস্ট্রাকচারাল রিফর্ম তো ইন্ডিয়া যদি আমি চাব যাও রেলওয়ে লাইন ফার্স্ট হয়েছিল 1835 বম্বে টু থানে ডিউরিং দ্য টাইম অফ ডেলহাউসি বাট the largest number of railway line were laid down mainly in the time of Curzon ঠিক আছে তো Curzone থমাস রবার্টসনক লৈ আনিছিলে railway expert from England ঠিক আছে তো most number of railway line were laid down in India during the time of Curzon what was his declared agenda to promote trade and commerce যে মই trade and commerce promote কৰিব বিচাৰি আছো but hidden agenda so to give promotion to the movement of army and to take raw material from
ডিফাৰেণ্ট পাৰ্টছ অফ দ্য কাণ্ট্ৰি ঠিক আছে তো সেইকাৰণে ৰেলৱে লাইন বনাইছিলে যাতে কি কৰিব পাৰে আৰ্মিৰ মুভমেণ্টটো চলাব পাৰে প্লাছ ৰ মেটেৰিয়েল ইণ্ডিয়াৰ ভেৰিয়াছ পাৰ্টছৰ পৰা উঠাব পাৰে ঠিক আছে দ্যাটছ ৱাই railway line mainly laid down in the area of economic and strategical importance jot economic and strategical importance thakibo tadhe railway line bilak banabo thik ase hoi gol karjan number 1 economic reform number 2 infrastructure reform number 3 police reform he appointed Fraser commission আৰু সেই কমিশনখনে ৰেকমেন্ডেশন কি দিলে যে পুলিশ ট্ৰেনিং ইনষ্টিটিউট এস্টাবলিশ কৰিব লাগে ঠিক আছে তো একৰ্ডিংলি পুলিশ ট্ৰেনিং ইনষ্টিটিউট এস্টাবলিশ কৰিলে আৰু পুলিশ ট্ৰেনিং ইনষ্টিটিউট এস্টাবলিশ কৰাৰ পিছত নেক্সট ইম্পৰ্টেন্ট ইনফৰমেশন এবাউট দ্য পুলিশ ৰিফৰ্ম আমি যদি চাব যাও এস্টাবলিশমেন্ট অফ ইন্টেলিজেন্স ডিপাৰ্টমেন্ট ফৰ এক্সাম্পল CID ক্ৰাইম ইনভেষ্টিগেশন ডিপাৰ্টমেন্ট এইবিলাক সব কাৰ টাইমত হৈছিল সব কাৰ্জনৰ টাইমত ডিক্লেয়াৰ্ড এজেন্ডা কি হয় টু প্ৰভাইড ল এণ্ড অৰ্ডাৰ Hidden agenda ki hoy to keep an eye on the rising tide of nationalism. He karone karjane police reform korishilo. Thik ase? Next today mi sabo jao karjanor ki di ase educational reform. Under educational reform, he appointed Raleigh Commission to review the condition of university education. Recommendation ki recommendation dile establishment of University Act of 1904. Under University Act of 1904 ki korile impose strict rules and regulation. For example, if any student is caught in anti-government activities, his or her registration from college would be cancelled. ठीक है से तो declare agenda improve the status of higher studies. ठीक है से hidden agenda আমি যদি চাব যাও তেতিয়ালে কি কলে to control the entry of youth in politics and paralyze the freedom struggle. গুটেই politics তো কোনে চলাই আজি যদি আমি চাব যাও politics তো চলাই কোনে youth bilake solai no agent khine just tahate ideas bilake দিব ৰাস্তাত নামি কোনে আহিব execute কোনে কৰিব obviously youth bilak to youth bilakok target কৰিব কাৰণে ডাইৰেক্ট ইউনিভাৰ্সিটি টাৰ্গেট কৰিছে যে জুনে এন্টি গভৰ্নমেন্ট এক্টিভিটিছৰ লগত ৰিলেটেড হৈ থাকিব তাৰ ৰেজিষ্ট্ৰেচন কেনসেল কৰি দিয়া হ'ব ঠিক আছে নেক্সট কাৰ্জন আমি যদি চাব যাও ফৰেন পলিসি অফ কাৰ্জন ঠিক আছে ফৰেন পলিসি অফ কাৰ্জন So, আমি যদি চাব যাও আমি ইন্ডিয়াৰ যদি ফৰেন পলিসি যদি চাব যাও from Chandragupta Maurya to Narendra Modi our foreign policy is what live and let live geo originator ঠিক আছে why this policy because আমি যদি চাব যাও the area has tough geographical surrounding মানে এটা civilization establish হ'ব কাৰণে গুটেখিনি ইন্ডিয়াতে আছে তো ইন্ডিয়াৰ রুলার এজনে ইন্ডিয়া এৰি বাহিৰলৈকে যাব কিয় হয়নে নৰ্থৰ পিনে হিমালয় পাৰ হৈ কোন যাব হয়নে সাউথৰ পিনে সি ক্ৰস হৈ কোন যাব ঠিক আছে তো সেই কাৰণে from Chandragupta Maurya to Narendra Modi what is our foreign policy to live and let live but with the arrival of British government in India this policy changed into war and aggression for example the victim of British government আমি ক'ব পাৰো আফগানিস্তান ঠিক আছে এংলো আফগানিস্তান war বাৰ্মাত এটেক কৰিছে নেপালত এটেক কৰিছে ঠিক আছে ভুটানত এটেক কৰিছে এতিয়া আমি যদি চাব যাও তেতিয়া হলে ফৰেন পলিসি আন্ডাৰত হে কাৰ্জনৰ টাইমত সেম পলিসি লব war and aggression policy when Karjan arrived in India the rival of British were making their base in Persia and Russia rival means ফ্ৰান্সৰ কথা কৈছে ঠিক আছে ফ্ৰান্সে কোট বেস বনাই আছিল পাৰ্চিয়াত and Russia was moving towards Tibet আৰু ৰাছিয়া লাহে লাহে টিবেট থৈ দিয়া আহি আছিল Karjan initially requested those countries not to entertain the enemy of British, but they didn't listen to Karjan. As a result, he attacked Tibet and Persia. ঠিক আছে attack কৰিলে তো ন্যাশনালিস্ট বিলাক আচ্ছা যেতিয়া attack কৰিব ন তো attack ইউৰোপৰ পৰা আৰ্মি নাহে ন যিখিনি ইন্ডিয়ান আৰ্মি আছে ইষ্ট ইণ্ডিয়া কোম্পানী আৰু তাহাতকে পঠাব ন আৰু যেটো এক্সপেন্সেস হ'ব সেই এক্সপেনশনটো লণ্ডনৰ পৰা নহয় সেই এক্সপেন্সেসটো কমপ্লিটলি ইন্ডিয়াৰ পৰা এক্সপেন্স হ'ব ঠিক আছে তো ন্যাশনালিস্ট বিলাকে ডাইৰেক্টলি কোৱেশ্চন কৰিলে যে কিয় ওয়াৰ কৰিব লাগে পাৰ্চিয়াত গৈ কিয় ওয়াৰ কৰিব লাগে টিবেটত গৈ কিয় ওয়াৰ কৰিব লাগে nationalists call it wastage of Indian man and money ঠিক আছে obviously কাৰ্জনৰ লগতে answer থাকিবই ন কাৰ্জনে কি ক'লে কাৰ্জন said that he was just saving India from any foreign invasion কাৰ্জনে ক'লে যে ইণ্ডিয়াৰ হিষ্ট্ৰী আছে ঠিক আছে ইণ্ডিয়াৰ কি হিষ্ট্ৰী আছে যে ইণ্ডিয়াৰ ফৰেন ইনভেজনৰ হিষ্ট্ৰী আছে আমি যদি চাব যাও ইণ্ডিয়াত তেতিয়ালে ফাৰ্স্ট ফৰেন ইনভেজন আমি যদি চাব যাও পাৰ্চিয়ান ঠিক আছে পাৰ্চিয়ানৰ পৰা কোন আহিছিলে
Cyrus and Darius. Second invaders আমি যদি চাব যাও মেচিডোনিয়াৰ পৰা আহিলে মেচিডোনিয়াৰ পৰা কোন আহিছে Alexander the Great 326 BC. Then next invader in Indian subcontinent বুলি আমি যদি কওঁ Indo-Greek, Shakas, Parthian, Kushans, Hun. ঠিক আছে নেক্সট যদি আমি চাব যাওঁ তেতিয়াহ'লে আহিব আৰাবিয়ানৰ পৰা কোন আহিছিলে মুহাম্মদ বিন কাছিম. He was the first Islamic invaders in India. Muhammad bin Qasimৰ পিছত আমি চাব যাম টাৰ্কিছ বুলি কোন হ'ব গজনি এণ্ড ঘোৰি. আফটাৰ টাৰ্কিছ আমি কাক ক'ব পাৰোঁ মংগোল. ঠিক আছে চেংগিজ খানে এটেক নাই কৰা চেংগিজ খানৰ ডিচেণ্ডেণ্ট বিলাকে এটেক কৰিছে. ঠিক আছে এটা কুৱেশ্যন আহিছিলে যে why চেংগিজ খান নেভাৰ এটেক অন ইণ্ডিয়া সেইটো এটা বেলেগ পাৰ্ট হৈ যায়. ঠিক আছে আচ্ছা আফটাৰ মংগোল কোন আহিব মোগল. ঠিক আছে বাবৰ হি ৱাজ ফ্ৰম উজবেকিস্তান. আফটাৰ বাবৰ নেক্সট কোন আহিব ইণ্ডিয়াত ইনভেডাৰ্ছ ইৰাণিয়ান. কোন হয় ইৰাণিয়ান নাদিৰ শাহ. দেন কোন হ'ব আফগানী কোন হ'ব আহমদ শাহ আব্দালী. থাৰ্ড বেটেল অফ পানিপট. ঠিক আছে তো কাৰ্জনে কৈছে যে ইণ্ডিয়াত এটা হিষ্ট্ৰী আছে ইনভেজনৰ. তো ৰাছিয়া ইণ্ডিয়াত ইনভেজন কৰিব পাৰে ফ্ৰান্সে এগেইন ইণ্ডিয়াত ইনভেজন কৰিব পাৰে. তো তাৰ আগত মই ষ্টেপ লৈছোঁ মই ডিৰেক্টলি গৈ এটেক কৰিছোঁ. ঠিক আছে বাট দ্য মেইন ৰিয়েলিটি কি হয় কাৰ্জন ডিড নট ৱান্ট এনি আদাৰ ইম্পেৰিয়েলিষ্টিক পাৱাৰ টু কনকিউৰ ইণ্ডিয়া. সেইকাৰণে কাৰ্জনে আগে ভাগে গৈ পাৰ্চিয়াৰ তিব্বেতত গৈ এটেক কৰিছে যাতে তাহাঁতে ইণ্ডিয়াত আহিব নোৱাৰে. ইণ্ডিয়াখন ছেভ কৰিব লাগিব ন হ'ল. তো কাৰ্জনৰ আমি গোটেই পলিচিবিলাক চালোঁ আমি. ঠিক আছে এতিয়া কাৰ্জনৰ চবতকৈ ইম্পৰ্টেণ্ট পলিচি আমি যদি চাব যাওঁ তেতিয়াহ'লে পাৰ্টিশ্যন অফ বেংগল. ঠিক আছে গোটেই বেংগল বুলি ক'লে সেইটো টাইমত আমি যদি চাব যাওঁ 1905ত বেংগল বুলি ক'লে আছাম. ঠিক আছে দেন সাম পাৰ্ট অফ নৰ্থ ইষ্ট বেংগল বিহাৰ উৰিষ্যা ৱেষ্ট বেংগল ইষ্ট বেংগল ছত্তীশগড় ঝাৰখণ্ড বহুত ডাঙৰ এটা এৰিয়া আছিল. কাৰ্জনে কৈছে যে ইমান ডাঙৰ এটা এৰিয়া মই কেনেকৈ এডমিনিষ্ট্ৰেশ্যন কৰিম টু ভাষ্ট টু এডমিনিষ্ট্ৰেট বুলি কৈছে কাৰ্জনে. ঠিক আছে এইটো হ'ল ডিক্লেয়াৰ্ড এজেণ্ডা. হিডেন এজেণ্ডা বেলেগ আছিলে. হিডেন এজেণ্ডা কি হয় মানে বেংগল আমি যদি চাব যাওঁ ন নেশ্যনেলিজিমৰ মেইন হাব আছিলে বেংগলখন. ঠিক আছে আৰু সেই হাবটো ব্ৰেক কৰিব লাগে. ব্ৰেক কেনেকৈ কৰিব মানুহৰ মাইণ্ডত কি আনিব লাগিব মানুহৰ মাইণ্ডত কমিউনেল থটছ আনিব লাগিব. আৰু কমিউনেল থটছ কেনেকৈ আনিব কাৰ্জনে দেখিলে যে বেংগলখনত বেংগলী স্পিকিং পিপল দুটা আছে এটা হ'ল হিন্দু এটা হ'ল মুছলিম. ঠিক আছে মই বেংগলখনক যদি হিন্দু মুছলিম যদি ভাগ কৰি দিব পাৰোঁ তেতিয়া তাহাঁতৰ মাজত ইন ফিউচাৰ কি হ'ব পাৰে ক্লেছ হোৱাৰ চান্সেছ থাকে. আৰু যদি মই ইহঁতক যদি ডিভাইড কৰিব নোৱাৰোঁ তেতিয়াহ'লে নেশ্যনেলিজমটো আৰু বেছি ষ্ট্ৰং হ'ব. তো কাৰ্জনে আণ্ডাৰ ডিভাইড এণ্ড ৰুল পলিচি কি কৰিলে বেংগলখনক হিন্দু মুছলিমত ডিভাইড কৰি দিলে. এটা এৰিয়া কি হ'ব হিন্দু ডমিনেটেড এটা এৰিয়া কি হ'ব মুছলিম ডমিনেটেড দিলে না নামটো মুছলিম ডমিনেটেড. ঠিক আছে চ' 1905ত মুছলিম ডমিনেটেড এৰিয়া এটা ক্ৰিয়েট কৰিলে কাৰ্জনে. ঠিক আছে এণ্ড ইন 1947 that particular Muslim dominated area become what East Pakistan. ঠিক আছে তো এইবিলাক সব ব্ৰিটিছাৰ্ছে কৰিছে. যিয়ে নহওক যেতিয়া কাৰ্জনে ক'লে যে বেংগলখন বহুত বেছি ডাঙৰ হয় তো মই কি কৰিব নোৱাৰোঁ এডমিনিষ্ট্ৰেশ্যন চলাব নোৱাৰোঁ. ঠিক আছে তো যেতিয়া ক'লে বেংগলখন ডিভিজন হ'ব বুলি কোৱাৰ লগে লগে গম পোৱাৰ লগে লগে যিমানবিলাক বেংগলীছ আছে সেইটো এৰিয়াত তাহাঁতে প্ৰটেষ্ট ষ্টাৰ্ট কৰি দিলে যে আমি বেংগলখন আমি ডিভিজন হ'ব নিদিওঁ. বহুত বাৰ ৰিকুৱেষ্ট কৰিলে কাৰ্জনক বাট কাৰ্জনে নামানিলে. আৰু নেশ্যনেলিষ্টবিলাকে গম পালে যে কাৰ্জনে যেনেকৈ নহওক বেংগলখন ডিভিজন কৰিবয়ে. তেতিয়া বেংগলীবিলাকে কাৰ্জনক ৰিকুৱেষ্ট কৰিলে আপুনি যদি বেংগলখন ডিভিজন কৰিব বিচাৰিছে ন তেতিয়াহ'লে এনেকৈ কৰক. প্ৰথমতেতো বিচৰা নাছিলে বেংগলখন ডিভিজন কৰাটো নেশ্যনেলিষ্টবিলাক বাট যেতিয়া গম পালে যে কাৰ্জনে কৰিবই তাহাঁতে এটা অপশ্যন দিলে যে বেংগলীৰ মাজত ডিভিজন নানিব বেংগলী হৈ থাকিব দিয়ক হিন্দু মুছলিম ডিভিজন নানিব. ঠিক আছে তো তাহাঁতে ক'লে যে ডিমাণ্ড অফ নেশ্যনেলিষ্ট কি ক'লে অন দ্য বেচিছ অফ বেংগলী এণ্ড নন বেংগলী হিচাপে কৰিব দিলে. এটা পৰ্চনত ৰাখিব দিলে আছাম বিহাৰ এণ্ড উৰিষ্যা. আছাম বিহাৰ এণ্ড উৰিষ্যা কি হ'ব নন বেংগলী. ৱেষ্ট বেংগল এণ্ড ইষ্ট বেংগল কি হ'ব তোমাৰ বেংগলী ডমিনেটেড. দুটা প্ৰভিন্স হ'ল ন ইয়াত দুটা প্ৰভিন্স হ'ল নে নাই এইটো ডিমাণ্ড কোনে কৰিছে নেশ্যনেলিষ্টবিলাকে কৰিছে. নেশ্যনেলিষ্টবিলাকে কি ক'লে যদি বেংগল ডিভিজন কৰিবই আছে অন দ্য বেচিছ অফ বেংগলী নন বেংগলী কৰক. যেনেকৈ আছাম বিহাৰ উৰিষ্যা নন বেংগলী পপুলেশ্যন আছে এইটো এটা বেলেগ প্ৰভিন্স হ'ব আৰু ৱেষ্ট বেংগল প্লাছ ইষ্ট বেংগল এটা কি হ'ব এটা বেলেগ প্ৰভিন্স. ঠিক আছে বেংগলী এণ্ড নন বেংগলী. বাট কাৰ্জনে পাৰ্টিশ্যন কেনেকৈ কৰিলে অন দ্য বেচিছ অফ হিন্দু এণ্ড মুছলিম. ৱেষ্ট বেংগল উৰিষ্যা এণ্ড বিহাৰ হিন্দু ডমিনেটেড ৰাখি দিলে এণ্ড ইষ্ট বেংগল প্লাছ আছাম
মুছলিম ডমিনেটেড ঠিক আছে বুজি পালা ইয়াত এইটো টপিক ঠিক আছে নেশনালিষ্ট বিলাকে কেনেকৈ ডিমান্ড কৰিলে অন দ্য বেচিছ অফ বেংগলী এণ্ড নন বেংগলী দিছ ইজ নন বেংগলী এৰিয়া এণ্ড দিছ ইজ বেংগলী এৰিয়া বাট কাৰ্জনে কেনেকৈ পাৰ্টিশ্যন কৰিলে অন দ্য বেচিছ অফ হিন্দু মুছলিম দিছ ইজ হিন্দু ডমিনেটেড এণ্ড দিছ ইজ মুছলিম ডমিনেটেড কাৰ্জন পাৰ্টিশ্যন ৱাজ বেছড অন কমিউনেলিজম as he made Hindu on one side West Bengal Odisha Bihar and Muslim on the other side is Bengal and Assam. This became the tension for the nationalists and it gave birth to a very important development in India called what? Swadeshi movement. So, Swadeshi movement বুলি কোনো তেনেকুৱা extra movement নাই. Actually, এইটো partition হোৱাৰ পিছত তোমাৰ এটা anti partition movement এটা বেংগলত start হৈ যাব. আৰু সেই anti partition movement কিছুমান স্বদেশী ফেক্টৰ এড হৈ যাব দেন তোমাৰ লাহেকে সেই মুভমেন্টটো ইট বিকাম স্বদেশী মুভমেন্ট হৈ যাব লাহে স্বদেশী মুভমেন্ট হৈ যাব ঠিক আছে স্বদেশী মুভমেন্ট বুলি কোনো তেনেকুৱা সেপাৰেট মুভমেন্ট লঞ্চ কৰা নাছিলে এন্টি পাৰ্টিশনৰ পৰা গৈ স্বদেশী ফেক্টৰ বিলাক লগ লাগি কি হৈ যাব স্বদেশী মুভমেন্ট আৰু স্বদেশী মুভমেন্ট আমি কওঁ পাৰো ফাৰ্স্ট মাস মুভমেন্ট অফ ইন্ডিয়া ঠিক আছে আচ্ছা এতিয়া আমি যদি চাব যাও ইয়াত কি ক'লে যে স্বদেশী মুভমেন্ট ষ্টাৰ্ট হ'ল under a new group called in Congress what extremist ঠিক আছে তো স্বদেশী মুভমেন্ট যোনে লঞ্চ কৰিব সেই গ্ৰুপটো কি হ'ব তোমাৰ এক্সট্ৰিমিষ্ট ঠিক আছে মডাৰেট নহয় এক্সট্ৰিমিজে সেই স্বদেশী মুভমেন্ট লঞ্চ কৰিব ঠিক আছে নাও আমি এটা চাব গৈ আছো the difference between moderate and extremist ঠিক আছে মডাৰেট কি হয় এক্সট্ৰিমিষ্ট কি হয় তো মডাৰেটৰ টাইম পিৰিয়ড কিমান আছিল from 1885 to 1905 and 1905 to 1917 কি হ'ব এক্সট্ৰিমিষ্ট era তো হিয়ৰ মতে বেসিক ডিফারেন্স তো কি হয় এটা ফার্স্ট ডিফারেন্স তো চাব যাও দেন দিয়া আছে সোশ্যাল বেস জমিনদার এন্ড আপার মিডল ক্লাস ইন টাউন এক্সট্রিমিস্ট সোশ্যাল বেস এডুকেটেড মিডল and lower middle class in towns number 2 ideological inspiration of western liberal thoughts and European history ঠিক আছে ইয়াত দিয়া আছে ideological inspiration western liberal thoughts and European history ideological inspiration Indian history cultural heritage Hindu traditional symbol তো ইয়াত দেখিলে গম পাই যে তাহাঁতৰ থটস বিলাক কেনেকুৱা হ'ব ideology কেনেকুৱা হ'ব belief in England providential mission in India rejected providential mission theory as an illusion ঠিক আছে তো ইয়াত কোৱা হৈছে যে providential mission যে ইন্ডিয়া ডেভেলপ হৈছে বিকজ অফ ইংল্যান্ড যে ইংল্যান্ডে ইয়াত আমাক ডেভেলপ কৰিব হৈছে বাট তাহাতে এটা কমপ্লিটলি ইলুজন বুলি কৈছে ঠিক আছে বিলিভ political connection with the Britain to be the India's social, political and cultural interest. So according to moderate, India jimane British or politically connected ho rakibo himane India's social, political and countries cultural interest related ho rakibo boli koise. Extremists directly koise believe that political connection with Britain would perpetuate British exploitation of India. Jimane politically connected ho rakim himane ki hobo amar India ki hobo exploitation hobo boli extremists bilake koise thik ase. Process loyal to British crown, believed that British crown was unworthy of claiming Indian loyalty thik ase. Next, believe that the movement should be limited to middle class intelligentsia, masses not yet ready for the participation in political work. Moderate directly koise je common people etia ready hua nai for the political participation thik ase. But extremists directly kobo had immense faith in the capacity of masses to participate and make sacrifice. Ami jiteleke common manu add nokoru movement to ki nohoy boli koise strong nohoy boli koise thik ase. Demanded constitutional reform and share of Indian in service. Moderate bilake ketiao mane ketiyao tahate swaraj and all ebilak word mukhere kuai nai. Tahatok ki lage, tahatok just constitutional reform lage, like Government of India Act of 1858, then Act of 1861, Act of 1892. So tenuka dhana constitutional reformation act bilak tahatok lage ba Indianization of higher services tahatok lage. Kintu extremists kole je amak ebur na lage, amak directly ki lagibo amak swaraj. Ihote ki bisare only constitutional reform act bilak bisare, legislative reform hoto bisare thik ase.
insisted on the use of constitutional method only. Constitutional method only means কিহৰ কথা ক'ব গৈছে prayer, protest and petition কথা কৈছে যেটো constitutional method didn't hesitate to use extra constitutional method like boycott and passive resistance to achieve their success হৈ গল moderate extremist বুজি পালা next আমি যদি এতিয়া চাব যাও extremism কথা কোৱা আছে preface moderate and extremist basic difference moderate বুলি কোৱা লাগলে prayer protest petition extremist বুলি ক'লে boycott and then কি হ'ব passive resistance boycott and passive resistance এতিয়া এটা moderate 1885 ৰ পৰা 1905 এতিয়া আমি এনেকুৱা লাগে যে 1905 ৰ পৰা 1970 লৈকে extremist that mean 1905 1st জানুৱাৰী তে কি extremist start হৈছিল নেকি তেনেকুৱা মাইন্ডত কোৱেশ্চন আহিব পাৰে ন তো তেনেকুৱা বস্তুবোৰ নহয় এদিনতে স্টাৰ্ট হোৱা বস্তু নহয় আগৰ পৰা গ্ৰাউন্ডছ এটা বনি আছে ঠিক আছে তো এক্সট্ৰিমিষ্ট কেনেকৈ হ'ল তো আমি এটা চাম যে ইমাৰ্জেন্স অফ এক্সট্ৰিমিষ্ট ঠিক আছে তো ইমাৰ্জেন্স অফ এক্সট্ৰিমিষ্ট বিলাক আহিল ক'ৰ পৰা তাহাত নতুনকৈ জইন কৰিলে নে আগৰ মডাৰেট লিডাৰ্ছ বিলাকে তোমাৰ এক্সট্ৰিমিষ্ট হ'ল নে কেনেকৈ হ'ল এক্সট্ৰিমিষ্ট Extremists followed the philosophy of boycott and passive resistance with the motive to attack the economy of British Empire. যেতিয়ালৈকে আমি ইকনমিত হাৰ্ট নকৰো তেতিয়ালৈকে আমি সাকসেস অ্যাচিভ কৰিব নোৱাৰো তো এক্সট্ৰিমিষ্ট বিলাকৰ মেইন টাৰ্গেট হ'ল ইকনমি টাৰ্গেট কৰিব আৰু ইকনমিক কেনেকৈ টাৰ্গেট কৰিব ব্ৰিটিছ গুডছ কি কৰিব বয়কট কৰিব ব্ৰিটিছ গভৰ্ণমেণ্ট স্কুল গভৰ্ণমেণ্ট কলেজেছ গভৰ্ণমেণ্ট ল কোড এভৰিথিং ৰিলেটেড টু ব্ৰিটিছ সব কি কৰিব বয়কট কৰিব ঠিক আছে Along with this, the important reason for the change in the philosophy was beginning of mass support to Congress. ঠিক আছে ইমান ডাঙৰ স্টেপ কেনেকৈ ল'লে এক্সট্ৰিমিষ্ট বিলাকে মানে 1905 ত এক্সট্ৰিমিষ্ট বিলাকে যিখন মুভমেণ্ট লঞ্চ কৰিব সেই মুভমেণ্টখন হ'ল স্বদেশী মুভমেণ্ট আৰু স্বদেশী মুভমেণ্টত হাজাৰ মানুহ ওলাই আহিব ৰাস্তাত ব্ৰিটিছ গুডছ বয়কট কৰিব তো ইমান বল্ড ষ্টেপ কেনেকৈ ল'ব পাৰিলে যেটো কংগ্ৰেছে অকল প্ৰে কৰিছিলে প্ৰটেষ্ট কৰিছিলে প্ৰে প্ৰটেষ্ট পিটিশ্যন কৰিছিলে সেই কংগ্ৰেছৰ আজি ইমান ডাঙৰ ষ্টেপ কেনেকৈ ল'ব পাৰে বিকজ কংগ্ৰেছত লাহে কমন মানুহবোৰ এড হৈ গ'ল আৰু যেতিয়া কমন মানুহবোৰ এড হ'ব নহয় যিকোনো এটা মুভমেণ্ট কি হ'ব ষ্ট্ৰং বনি যাব ঠিক আছে ৰিজন ফৰ দ্য ইমাৰ্জেন্স অফ হোৱাট এক্সট্ৰিমিষ্ট দ্য এক্সট্ৰিমিষ্ট কেনেকৈ ইমাৰ্জ হ'ল ফাৰ্ষ্ট আমি যদি চাব যাওঁ তেতিয়াহ'লে চিটুৱেশ্যন ঠিক আছে moderate demanded good governance from the government ঠিক আছে but government কি কৰিলে they tried to kill the emerging existence of nationalism in India through partition of Bengal ঠিক আছে কোন সিচুৱেশন ন তাহাতে বিচাৰিছিল আমাক গুড গভৰ্নেন্স লাগে তাহাতে গুড গভৰ্নেন্স দিয়াটো বেলেগ কথা এক্ট অফ 1892 ত বহুত বেয়াকে থাকিলে তো তাহাতে যেটো ইমাৰ্জিং এক্সিস্টেন্স আছে ন্যাশনালিজম হেতু তাহাতে কি কৰিলে ব্ৰেক কৰিলে থ্ৰু কেনেকৈ থ্ৰু পাৰ্টিশন অফ বেংগল নেক্সট এনথুজিয়াজমত কি হ'ল ইয়াত যদি আমি এনথুজিয়াজমৰ কথা যদি আমি ক'ব যাওঁ 1896 ইথিওপিয়া ডিফিটেড ইটালী এটো ইটালী হ'ব ঠিক আছে ইথিওপিয়া ডিফিটেড ইটালী এণ্ড ইন 1905 জাপান ডিফিটেড ৰাছিয়া তো ইথিওপিয়া এখন ব্ল্যাক কান্ট্রি এখন সৰু কান্ট্রি কাক ডিফিট কৰিলে ইটালীক ডিফিট কৰিলে হোৱাইট পিপলক ডিফিট কৰিলে ঠিক আছে জাপান এখন সৰু কান্ট্রি ৰাছিয়াক ডিফিট কৰিলে দিস এন্ডেড দ্য হোৱাইট ম্যান সুপিৰিয়ৰিটি দিস এন্ডেড দ্য মিথ অফ হোৱাইট ম্যান সুপিৰিয়ৰিটি ঠিক আছে তো এই যেটা ইথিওপিয়া ইটালীক ডিফিট কৰিলে জাপানে যেতিয়া ৰাছিয়াক ডিফিট কৰিলে তেতিয়া ইণ্ডিয়ানছ লিডাৰবিলাকে ভাবিলে যে আমি কি কৰি আছো আমি অকল প্ৰেয়াৰ প্ৰটেষ্ট এণ্ড পিটিশ্যন তো অনলি প্ৰেয়াৰ প্ৰটেষ্ট পিটিশ্যন থৈ একো নহয় তো আমি ডাঙৰ ষ্টেপ কিবা ল'ব লাগিব কি ল'ব লাগিব বয়কট পেছিভ ৰেজিষ্টেন্স ঠিক আছে তো এনথুজিয়াজম নেক্সট আহিব promotion was given by the social religious reformers যিমান বিলাক social religious reformer আছিলে তাহাতৰ যিবিলাক তোমাৰ thoughts asile he thoughts bur promote korile all over the India for example Swami Vivekananda said weakness is that so that type of philosophy spread all over the India by social religious reformer ঠিক আছে next inspiration এটা common মানুহ to directly mass movement to directly nahe common মানুহক mass movement to anibo lagibo common মানুহক directly mass movement to anibo karone extremist leader like Lal Bal Pal they start cultural programs like Shivaji festival Ganesh Chaturthi aru teneke jate common মানুহ বিলাক কি কৰে লাহেকে jate mass movement to jate add hoy ঠিক আছে তো ইমান বছৰে সাফাৰ কৰিছিলে কমন মানুহ বিলাকে তো
লাল বাল পাল ঠিক আছে তো তাহাঁতে কি কৰিলে এই ফেষ্টিভেল থ্ৰু দি মানুহখিনিক এট্ৰেক্ট কৰিলে ঠিক আছে তো এইটো দিয়া হ'ব তোমাৰ ইনস্পিৰেশ্যন নেক্সট ইমিডিয়েট কজ আমি যদি ইমিডিয়েট কজৰ কথা যদি কওঁ তেতিয়াহ'লে কি দিয়া আছে কণ্ডিশ্যন ৱাজ প্ৰিপেয়াৰ্ড ফৰ দ্য ৰাইজ অফ এক্সট্ৰিমিষ্ট কণ্ডিশ্যন প্ৰিপেয়াৰ হৈ আছে and in this scenario the partition of Bengal proved to be instigating factor যেতিয়া বেংগলখন পাৰ্টিশন কৰি দিলে নহয় তেতিয়া ফুল ইনষ্টিগেট কৰিলে মানুহখিনিক যে আমি ব্ৰিটিছ গভৰ্ণমেণ্টৰ এগেইনষ্টত কিবা ডাঙৰ ষ্টেপ ল'বই লাগিব ঠিক আছে তো নেক্সট আমি চাম কণ্ট্ৰিবিউশ্যন অফ এক্সট্ৰিমিষ্ট তো আণ্ডাৰ কণ্ট্ৰিবিউশ্যন অফ এক্সট্ৰিমিষ্ট আমাৰ আহিব স্বদেশী মুভমেণ্ট ঠিক আছে তো ঠিক আছে তো স্বদেশী মুভমেণ্ট আহিব তো স্বদেশী মুভমেণ্ট মই নেক্সট যেটো পাৰ্ট 2 হ'ব পাৰ্ট 2 মই স্বদেশী মুভমেণ্টক কভাৰ কৰিম ঠিক আছে আ ব্ৰিজ বিটুইন গভৰ্ণমেণ্ট এণ্ড দ্য পিপল হুইচ ৱাজ নেভাৰ হোললি ক্লোজ ইন ৰিমেইনিং 42 years of British rule comment ঠিক আছে আৰু এবাৰ মই চাই দিছো কাৰ্জন পলিটিক্যাল obtusity created a bridge between government and the people government means কোনটো গভৰ্ণমেণ্টৰ কথা কৈছে ব্ৰিটিছ গভৰ্ণমেণ্ট which was never wholly close in the remaining 42 years of British rule মানে ৰিলেশ্যন টু মানুহ আৰু মানে কমন পিপল এণ্ড ব্ৰিটিছ গভৰ্ণমেণ্টৰ মাজত যিটো এটা যিটো গেপ এটা আহি গ'ল ন এইটো কেতিয়াও খতমে নহ'ল ঠিক আছে কমেণ্ট কৰিব দিছে 150 ৱৰ্ডছ ঠিক আছে মই আৰু এটা কথা ইয়াত কৈ দিলোঁ এই যিটো কুৱেশ্যন আছিলে এই যিটো কুৱেশ্যন ছেফটি ভাল্ভৰ যিটো কুৱেশ্যন এইটো এই কুৱেশ্যনটো ছেফটি ভাল্ভৰ যিটো কুৱেশ্যন আছিলে ঠিক আছে এই কুৱেশ্যনটো 250 words হা 15 মাৰ্কছৰ কাৰণে 250 words 15 মাৰ্কছৰ কুৱেশ্যন হয় ঠিক আছে এতিয়া যেটো আমি কুৱেশ্যন চাব গৈ আছো সেই কুৱেশ্যনটো হ'ব 150 words for 10 marks আচ্ছা এই কুৱেশ্যনটো অলমোস্ট সেম হয় এনসাৰ অলমোস্ট সেম হয় ঠিক আছে এনসাৰ অলমোস্ট সেম হয় evaluate the policy of Karjan and their long term implication on the national movement question to beleg hoy mane meaning to etai hoise answer etai hobo thik ase saba introduction Lord Curzon was a British viceroy of India whose tenure lasted for 6 years from 1899 AD to 1905 AD introduction day portion to his policies resulted in deep discontent among the people and upsurge of a revolutionary movement in the country due to which he can be called the most unpopular viceroy of India ठीक है sir na lage introduction enough now come to the main body in 1899 AD Calcutta Municipality Amendment Act was passed to reduce the elected Indian representative ठीक है তো কলকাতা মিউনিসিপালিটি এমেন্ডমেন্ট এক্ট এটা পাস কৰি যিখিনি তোমাৰ ইন্ডিয়ান ৰিপ্ৰেজেন্টেশন আছিল সেইখিনি কমাই দিলে অফিচিয়েল মেম্বাৰ বঢ়াই দিলে আৰু সদায় জানিবা যে অফিচিয়েল মেম্বাৰ কি হয় ইউৰোপিয়ান ইন অৰ্ডাৰ টু সিকিউৰ দ্য ব্ৰিটিছ ইণ্ডাষ্ট্ৰিয়েল ইন্টাৰেষ্ট ঠিক আছে in 1899 AD Calcutta Municipality Amendment Act was passed to reduce the elected Indian representative in order to secure the British industrial interest this was tantamount to bridge the fate to Calcutta elites who believed that the British rule was meant to train them for self-government. Later, in 1904, already explained, Indian University Act was passed which placed the Calcutta University firmly under the government control. This was aimed at curbing the spirit of students since it was being said that the university were becoming manufacturing center for nationalist under a main body next paragraph koi likhiba the worst of all act was the partition of Bengal already matra ma bujalo which aim at weakening the national movement by creating a Muslim majority in East Bengal while reducing the Bengali speaking population to the majority in West Bengal therefore ইয়াৰ পৰা ষ্টাৰ্ট হ'ব ঠিক আছে এটো এটা টাইপিং মিস্টেক এটা হ'ল মেইন বডি চলি আছে ঠিক আছে therefore the steps were clearly seen as a এখিনি কিন্তু প্যাৰাগ্ৰাফত লিখিব লাগিব দে কাৰণ এটা বেলেগ এটা সিনাৰিও গুছি গ'ল therefore the steps were clearly seen as a symbol of British racial
arrogance and consequently created a breach between Indians, masses and British, which was reflected in the following. A line to paragraph likhiboy lagibo karon question to ki dia ase Curzon policy obtusity created a breach between government and the people. ঠিক আছে তো এই লাইনটোৰ এনসাৰ সোয়া ইয়াৰ পৰা স্টাৰ্ট হ'ব therefore this step was clearly seen as symbol of British racial arrogance and consequently created a breach between the Indian masses and British which was reflected in the following. Answer সোয়া দুটা এক্সপ্লেনেশন কাৰণ 10 মার্কস ন বহুত বেছি লিখিব নোৱাৰা লিমিটেড লিখিব লাগিব The cloud of extremists began to grow inside the Congress and despite their expulsion in 1907 AD, the trend was resumed after the Lucknow session of 1916 and arrival of Gandhi in the form of Home Rule League movement and non-cooperation movement. ঠিক আছে তো extremist কেতিয়া start হ'ব Curzon আহিব 1899 ৰ পৰা 1905 Curzon যোৱাৰ পিছৰ পৰাই তো extremist era start হ'ব ন কিয় extremist era start হল Curzon যোৱাৰ পিছৰ পৰা because of Curzon policy ঠিক আছে হেইটোই আমি লিখিব লাগে ইয়াত ইভেন তোমাৰ 1907 ত সুরাত স্প্লিট যেতিয়া হল মডারেট আৰু এক্সট্ৰিমিজমৰ মাজত যেতিয়া ক্লাছ হল আমি নেক্সট সেশনত চাই আছো তাৰ পিছতো তোমাৰ কি হৈ গল ইয়াত কংগ্ৰেছে another মুভমেন্ট বিলাক লঞ্চ কৰি থাকিলে ঠিক তেনেকৈ গান্ধীজিও আহি তোমাৰ নন কোঅপাৰেশনৰ মুভমেন্ট লঞ্চ কৰিলে তো ইয়াত কোৱেশ্চনটো Curzon political obtusity created a breach between government and the people which was never wholly closed in the remaining 42 years. ঠিক আছে তো Curzon যোৱাৰ পিছৰ পৰা মুভমেন্টবোৰ কন্টিনিউ হৈ থাকিলে ঠিক আছে স্বদেশী মুভমেন্ট নন কোঅপাৰেশন মুভমেন্ট সিভিল ডিsobedience মুভমেন্ট ঠিক আছে মেইন ব্ৰিজটো কোনে কৈ দিলা Curzon ঠিক আছে Next, earlier moderate method of petition and prayer and demand of more representation in the government were eventually surpassed by the racial masses agitation and now demand for Swaraj. Agot ki asile moderate now extremist which itself had varying interpretation from self-rule within the British framework to complete independence. The conclusion Lord Curzon policies had deep and long-lasting impact over the Indian socio-economic and political condition in various ways. We can conclude in a way that Curzonian policies show the seeds of the emerging political unrest in the first half of the 19th century. ঠিক আছে তো এইটো হ'ব ইয়াৰ answer. তো thanks everyone. তো বাকি 1905 ৰ পৰা নেক্সট সেশন মই লৈ আছো অতি সোনকালে আহিব ভিডিওস ঠিক আছে তো থ্যাংক ইউ সো মাচ